So hello and a very good afternoon everyone. আজি আপোনালোকৰ 12th of July 2024 আৰু আজি মই এটা ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ আমাৰ পৰীক্ষাৰ কাৰণে GS2 আপোনালোকৰ যদি চাই GS2 পইণ্ট অফ ভিউ পৰা আমাৰ যোনটো মানে পলিটি এণ্ড গভৰ্নেন্স আছে তাত আপুনি যদি চাই ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট চ' সেই পাৰ্টটো আজি আমি ডিছকাছ কৰিম চ' আহক তেন্তে ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো চ' প্ৰথমতে যদি চাওঁ আমি ইয়াত কণ্টেণ্টছখিনিত মই ইয়াত দিছোঁ ইন্ট্ৰডাকশ্যন আপোনাৰ কি প্ৰভিজনছখিনি তাৰপিছত সিগনিফিকেন্স তাৰপিছত আমি তাত ষ্টাডি কৰিম চেলেঞ্জেছ এণ্ড দ্য ৱে ফৰৱাৰ্ড চ' ষ্টাৰ্টিং উইথ ইন্ট্ৰডাকশ্যন যদি আমি চাওঁ প্ৰথমতে চাওক আমাৰ সংবিধানৰ যোনটো পাৰ্ট 5 হয় পাৰ্ট 5ৰ আপোনালোকৰ আৰ্টিকল আছে 324 to 329 আৰু সেই পাৰ্টিকুলাৰ আৰ্টিকল কেইটা যদি চাওঁ এই পাৰ্টিকুলাৰ যদি পাৰ্টটোত আমি চাওঁ তেতিয়া আমি এটা কথা তাৰ পৰা বুজো যে এই পাৰ্টটোত আপোনালোকৰ ইলেকশ্যনছৰ কথা মানে কোৱা আছে So তাত আমি এনেকৈ ক'ব পাৰোঁ যে এনচিয়ৰ্ছ কণ্ডাক্ট অফ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনছ ইন এন ইম্পাৰ্চিয়েল মেনাৰ মানে পাৰ্চিয়েলিটি নথকাকৈ আমি ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনছ কণ্ডাক্ট কৰিব লাগে এণ্ড ইনফেক্ট এই পাৰ্টটোৱে মানে এই আৰ্টিকল কেইটাই আপোনাৰ এম্পাৱাৰ কৰে পাৰ্লিমেণ্টক টু মেক লজ টু ৰেগুলেট দ্য ইলেক্টৰেল প্ৰচেছ চ' যদি আপুনি চাই এতিয়া পাৰ্লিমেণ্টৰ তাত পাৱাৰ আছে টু মেক লজ চ' কেনেকৈ ইলেকশ্যনৰ প্ৰচেছটো কেনেকুৱা হ'ব লাগে what is the way forward so কি তাত provisions আনিব লাগে সেই গুটেখিনি ইলেক্ট্ৰল প্ৰসেছৰ যোনখিনি লজ হয় সেইখিনি পাৰ্লিমেণ্টে বনাব পাৰে হেতু এই পাৰ্টটোত পাৱাৰ দিয়া আছে পাৰ্লিমেণ্টক ওকে আমাৰ কনষ্টিটিউশ্যনৰ পাৰ্ট 15ত তাৰপিছত আমি যদি চাওঁ আৰ্মেণ্টিছ প্ৰভিজনছ আৰু ইনফেক্ট যদি চাই এই আৰ্টিকল কেইটাৰ ভিতৰত থকা 324 to 329 পাৰ্ট 15ৰ যদি আমি আৰ্টিকল কেইটাৰ কথা কওঁ চ' ইনক্লুড মানে তাৰ ভিতৰত যদি আপুনি চাই তাত আই মিন এই বস্তুখিনি যোনখিনি প্ৰভিজনছ আছে ইয়াৰ ভিতৰত চ' এই বস্তুখিনিক আপোনালোকৰ ইন লেটাৰ ইন স্পিৰিট ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে পাৰ্লিমেণ্টে সেইকাৰণে একৰ্ডিংলি দুটা ল ফ্ৰেম কৰিছে কাৰণ আপোনালোকে জানেই যে পাৰ্লিমেণ্টৰ তাত পাৱাৰ আছে টু মেক লজ অন দিছ টু ইমপ্লিমেণ্ট দিছ পাৰ্টিকুলাৰ পাৰ্ট অ'কে চ' দুটা ল পাৰ্লিমেণ্টে আনিছিলে এটা হ'ল আপোনালোকৰ ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপলছ এক্ট 1950 আৰু আনখন হ'ল দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপলছ এক্ট 1951 চ' আমি এটা এটাকৈ ডিছকাছ কৰিম এই দুখনৰ অ'কে So key provisions kini ami jodi sound these are the key provisions starting with the RPA 1950 so RPA 1950 provisions ki ase so eketa apnaloke important hoy so jon keta moi bold kori disu letter keta heketa apnaloke likhi robo pare so prothom kotha RPA 1950 t apnalokor procedure kini ase for delimitation of the constituencies eta apnaloke jane je amar ki hoy আপোনালোকৰ কনষ্টিটুৱেন্সিখিনি লাগিলে লোকসভা হওক বা আপোনাৰ যোনখিনি আপোনালোকৰ ষ্টেট লেজিসলেটিভ এছেম্বলি হওক চ' তাৰ যোনবিলাক কনষ্টিটুৱেন্সি আছে এম পি আৰু এম এল এজৰ কনষ্টিটুৱেন্সিখিনি কি কৰে এটা বাউণ্ডাৰী কমিশ্যন বহে হয়নে চ' এই বাউণ্ডাৰী কমিশ্যন বা ডিলিমিটেশ্যন কমিশ্যন বুলি কওঁ চ' এই প্ৰভিজনটো আছে আপোনালোকৰ আণ্ডাৰ দ্য RPA 1950 ঠিক আছে আৰু এই বাউণ্ডাৰী কমিশ্যনে কি কৰে আপোনালোকৰ যোনখিনি মানে লোকসভা কনষ্টিটুৱেন্সি হয় বা আপোনালোকৰ যদি ষ্টেট মানে লেজিসলেটিভ এছেম্বলি যোনখিনি কনষ্টিটুৱেন্সিজ হয় এম এল এ সেইখিনি কি কৰে সিহঁতে ডিসাইড কৰে বাউণ্ডাৰীখিনি আঁকে যে সাপোজ এইটো তেজপুৰ কনষ্টিটুৱেন্সি হয় চ' তেজপুৰ কনষ্টিটুৱেন্সি মানে ক'ৰ পৰা ক'লে হ'ব সেই বস্তুখিনি বাউণ্ডাৰীখিনি মেপত আঁকে মানে ঠিক আছে চ' এইটো প্ৰভিজন আছে আণ্ডাৰ দ্য RPA 1950 নেক্সটটো কি কৈছে আপোনালোকৰ প্ৰভিজন ফৰ এলোকেশ্যন অফ চিটছ ইন দ্য হাউচ অফ দ্য পিপল এণ্ড লেজিসলেটিভ এছেম্বলিজ এতিয়া আপোনালোকে জানেই যে আমাৰ যোনকেইটা শ্বিডিউল আছে শ্বিডিউলৰ আপোনালোকৰ 4th শ্বিডিউলটোত আপোনালোকৰ এলোকেশ্যন অফ চিটছ ইন দ্য ৰাজ্যসভা আছে কিন্তু ৰাজ্যসভাহে আছে কিন্তু আপোনাৰ যদি চাই আমাৰ কনষ্টিটিউশ্যনৰ পাৰ্ট 15 ৰ আণ্ডাৰত আপোনালোকৰ RPA Act 1950 বনাইছে তাত আপোনালোকৰ প্ৰভিজন আছে যে আপোনালোকৰ যোনখিনি চিটছ লোকসভাৰ কাৰণে হয় আৰু ষ্টেট লেজিসলেটিভ এছেম্বলি আৰু ষ্টেট লেজিসলেটিভ কাউন্সিলৰ কাৰণে সেই বস্তুখিনি আপোনালোকৰ RPA 1950 ভিতৰত আহে চ' এইটো কথা একদম ক্লিয়াৰ হৈ ল'ব যে পাৰ্ট যোনটো আপোনালোকৰ আই মিন শ্বিডিউল 4th শ্বিডিউল যোনটো আছে 4th শ্বিডিউলৰ আণ্ডাৰত আপোনালোকৰ এলোকেশ্যন অফ চিটছ আছে ইন দ্য হাউচ আই মিন কাউন্সিল অফ ষ্টেটছত ঠিক আছে যাক আমি ৰাজ্যসভা বুলি কওঁ কিন্তু ষ্টেট লোকসভা ষ্টেট লেজিসলেটিভ এছেম্বলিৰ কাৰণে লেজিসলেটিভ কাউন্সিলৰ কাৰণে যোনখিনি প্ৰভিজন আছে সেইটো RPA Act 1950 আণ্ডাৰত আহে তাৰ উপৰিও যদি আমি চাওঁ ইট লেইজ প্ৰচিডিউৰ ফৰ দ্য প্ৰিপাৰেশ্যন অফ ইলেক্টৰেল ৰোলছ এণ্ড দ্য মেনাৰ অফ ফিলিং চিটছ চ' ইলেক্টৰেল ৰোল প্ৰিপেয়াৰ কৰা যোনটো দায়িত্ব হয় সেইটো RPA Act 1950 আণ্ডাৰত ডিফাইন কৰা আছে ইনফেক্ট মেনাৰ অফ ফিলিং চিটছ কেনেকৈ চিটছবিলাক ফিল আপ কৰিব লাগে ঠিক আছে চ' কিমানখিনি মানুহৰ কাৰণে এটা পাৰ্টিকুলাৰ কনষ্টিটুৱেন্সি হ'ব সেই বস্তুখিনি গোটেইখিনি RPA 1950 আছে তাৰ উপৰিও RPA 1950 আপোনালোকৰ আছে এবাউট দ্য কোৱালিফিকেশ্যন অফ ভোটাৰ্ছ চ' ভোটাৰ হ'বলৈ কি লাগিব যেনেকৈ আমি জানো 18 years হ'ব লাগিব চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব চ' তেনেকুৱা যোনবিলাক কোৱালিফিকেশ্যনছ আমি ভোটাৰ্ছৰ জানো সেই গোটেই বস্তুখিনি আপোনালোকৰ RPA 1950 আছে চ' দিজ আৰ দ্য কি প্ৰভিজনছ অফ 1950 RPA Actখন অ'কে এতিয়া আৰু 1950 চাৰিটা শিডিউলত ডিভাইড কৰা আছে প্ৰথম শিডিউলটো কি হয় ফাৰ্ষ্ট শিডিউলত আপুনি পাব এবাউট দ্য এলোকেশ্যন অফ চিটছ ইন দ্য হাউচ অফ দ্য পিপল মানে লোকসভাৰ যোনটো আপোনালোকৰ কনষ্টিটুৱেন্সি ঠিক আছে 545টা চিটছ কেনেকৈ ডিভাইড কৰিছে
So এই allocation of seats population of basis ত আপোনালোকৰ so census or data use কৰে পিছত decide কৰে যে ইমানখিনি population MP হ'ব ঠিক আছে তেনেকৈ same for state legislative assembly so ইমানখিনি populationৰ কাৰণে এজন MLA হ'ব so এই গোটেই allocation of seat procedure টো লোকসভাৰ যোনটো হয় এটা আপোনাৰ first schedule মেনশন কৰা আছে of the RPA Act 1950 second schedule মেনশন কৰা আছে about the total number of seats in the legislative assembly ইয়াত যেনেকৈ লোকসভাৰ হয় একেটা ষ্টেটৰ যোনটো লোৱাৰ হাউচ হয় legislative assembly কওঁ ষ্টেট legislative assembly তাৰ total number of allocated seats যোনখিনি আছে এইটো second schedule আছে similarly আপোনালোকৰ ষ্টেটৰ যোনটো legislative council থাকে এটা অসমৰ নাই বাৰু আপাৰ হাউচ কিন্তু কিছুমান ষ্টেটত আপোনালোকৰ আছে ঠিক আছে যেনেকৈ ৰাজস্থানত আছে আপোনালোকৰ সো তেনেকুৱা ষ্টেটছ বিলাকত যদি আপোনালোকে চাই allocation of seats ডিসাইড কৰা যোনটো প্ৰসেস হয় কেনেকৈ ডিসাইড কৰিব বা কি তাত প্ৰভিজনছ আছে গোটেইখিনি আপোনাৰ থাৰ্ড শিডিউলত আছে অফ দা 1950 RPA 1950 Our fourth schedule is about the local authorities for the purpose of elections to legislative council. So, a good cycon schedule ki 1950 important schedules kini hoy. Okay. It is how Ami saisle about the RPF actor kotami koisu jitia 1950 that a delimitation allocation of seats. Take a say preparation of electoral rolls, qualification of voter. Good kinami ita discuss kori meta tage. Take a say 1950 kini ita discuss kori swami. So প্ৰথমতে delimitation কথা যদি চাও so delimitation কথাটো চাওক কেনেকৈ হয় the president of India has been conferred the power to amend orders delimiting constituencies only after consulting the ECI election commission of India মানে president of India কি কৰে president of India তাক power আছে যে তেখেতে কি কৰিব পাৰে they can he or she can amend orders so delimitation মানে যোনবিলাক constituency আছে আমাৰ ঠিক আছে এই কনস্টিটুয়েন্সিজ খিনি ডিলিমিট কৰিবলৈ কাৰণে যোনখিনি অৰ্ডাৰ পাস কৰে সেই পাৱাৰটো পাসিং অৰ্ডাৰটো কাৰ্ডত আছে পাৱাৰটো প্ৰেসিডেন্ট অফ ইণ্ডিয়াৰ তাত আছে কিন্তু হেতু পাস কৰিব পাৰে এমেন্ড কৰিব পাৰে অৰ্ডাৰখিনি অনলি আফটাৰ কনসাল্টিং দা ইলেকশন কমিশনাৰ্স ওকে তাৰপিছত লোকসভা ক্ষেত্ৰত যদি চাও আমি ইন লোকসভা there is a reservation of seat for SC and STs so লোকসভা ক্ষেত্ৰত যদি চাই আপোনালোকে আমি জানো ডিলিমিটেশন কৰোতে সিহঁতে এটো কথাও চাব লাগিব যে তাত শিডিউল কাষ্টৰ শিডিউল ট্ৰাইবৰ পপুলেশন কিমান আছে ঠিক আছে তাৰ অ্যাকৰ্ডিংলি সিটস প্লাক ৰিজাৰ্ভ কৰা হয় ফৰ দা ST and the SCs so আমাৰ অসমতো যদি চাই আমাৰ SC কাৰণে সিট আছে ৰিজাৰ্ভ হয়নে যেনেকৈ ধুবুৰী সিট আছে আপোনালোকৰ SC কাৰণে so ST কাৰণেও তেনেকুৱা কিছুমান ট্ৰাইবেল এৰিয়াত আপোনালোকৰ ST পপুলেশন যত বেছি হয় তাত আপোনালোকৰ সিটস ৰিজাৰ্ভ কৰা হয় ঠিক আছে In fact, Jodi Sai, ECI has the power to determine the constituencies to be reserved for scheduled tribes in the states of Meghalaya, Mizoram, Nagaland and Tripura. ঠিক আছে so আমাৰ যোনবিলাক states আছে নৰ্থ ইষ্টৰ যেনেকৈ মেঘালয় মিজোৰাম নাগালেণ্ড আৰু ত্ৰিপুৰা তাত ইলেকশন কমিশনৰ তাতো পাৱাৰ থাকে যে যেতিয়া হেতে ডিলিমিটেশন কৰিব বাউন্ডাৰী ৰাখিব সো এইটো কথা হেতে চাব লাগিব যে তাত কিবা কিমানখিনি শিডিউল ট্ৰাইবস আছে কাৰণ এই states বিলাকত যদি চাও they have significant like you can say almost 96 to 97% হেতৰ population যোনখিনি হয় they are STs okay so election commissioner তা হেতু পাৱাৰ থাকে যে হেতে ৰিজাৰ্ভ কৰিব পাৰে সিটস বহুতখিনি এই পাৰ্টিকুলাৰ ৰাজ্যত ঠিক আছে নেক্সট আমি চাম ডিলিমিটেশন কনস্টিটুয়েন্সিজ কি আমি চালো এটা ডিলিমিটেশন আমি কমিশনটো বিষয়ে অলপ সো ঠিক আছে সো চাওক এটা যোনটো প্ৰভিজন কমিশনটোৰ যোনটো প্ৰভিজন আছে এটো আমাৰ সংবিধানৰ কনস্টিটিউশনৰ আৰ্টিকল 82 আন্ডাৰ আছে সো আন্ডাৰ আৰ্টিকল 82 অফ দা কনস্টিটিউশন দা পাৰ্লিমেন্ট বাই ল এনেক্স এ ডিলিমিটেশন এক্ট আফটাৰ এভৰি সেন্সাস মানে সেন্সাস কমপ্লিট হ'ব তাৰপিছত কি হয় আপোনালোকৰ পাৰ্লিমেন্টৰ এটো দায়িত্ব হয় যে সিহঁতে এখন ডিলিমিটেশন কমিশন এস্টাবলিশ কৰিব লাগে যোনে বাউন্ডাৰিজখিনি আকৌ ড্ৰ কৰে হেতু প্ৰভিজন কোড আছে আৰ্টিকল 82 it is a force the coming into force যেটা প্ৰথমতে মানে ফোর্সত আহিছিলে যেটা এই একখন স্টার্ট হইছিলে the central government constitutes a delimitation commission so প্ৰথম কথা পাৰ্লিমেন্টে পাস কৰিব এটা অৰ্ডাৰ যে ডিলিমিটেশন এক্ট এখন পাস কৰিব ঠিক আছে এটা সেন্সাস কমপ্লিট হল ধৰক তাৰপিছত ডিলিমিটেশন এক্ট এখন যেনেকৈ 2001 সেন্সাসখন যদি আপনি চাই পাস হৈছিলে তাৰপিছত 2002 ডিলিমিটেশন এক্টখন আহিছিলে সো 2002 যেটা ডিলিমিটেশন এক্টখন আহিছিলে তাৰপিছত কি হল আপোনাৰ সেন্ট্ৰেল গভৰ্নমেন্টে সেই এক্টখনৰ আন্ডাৰতে এটা ডিলিমিটেশন কমিশন বনায় ঠিক আছে সো মনত ৰাখিবা ডিলিমিটেশন যোনখন এক্ট হয় হেতু পাৰ্লিমেন্টে পাস কৰে কিন্তু ডিলিমিটেশন কমিশনটো আপোনালোকৰ সেন্ট্ৰেল গভৰ্নমেন্টে কনস্টিটিউট কৰে তাৰপিছত ডিলিমিটেশন কমিশনে কি কৰে ডিমাৰ্কেট কৰে ড্ৰ কৰে the boundaries of the parliamentary constituencies as per the provisions of the delimitation act যোনখন পাৰ্লিমেন্টে পাস কৰিলে ডিলিমিটেশন এক্ট accordingly সেই পাৰ্টিকুলাৰ ডিলিমিটেশন কমিশনটোৱে সেই একখনৰ মতে আপোনাৰ পাৰ্লিমেন্টাৰী কনস্টিটুয়েন্সিজ খিনি কি কৰে ডিমাৰ্কেট কৰে বা ড্ৰ কৰে The present delimitation commission কথা যদি চাও আমি জানো যে এতিয়া 2001 সেন্সাসৰ মতে এতিয়া এই ডিলিমিটেশনখন যোনখন অসমত হৈ গৈছে 2024 জানুৱাৰীত সো
এটো রিসেন্টলি আপোনালোকৰ হৈ গৈছে এজ পাৰ দা 2001 সেন্সাস ঠিক আছে আন্ডাৰ দা প্ৰভিজনছ অফ দা ডিলিমিটেশন এক্ট 2002 মানে কি হৈছিলে আপোনালোকক কৈছো মই 2002 ত আপোনালোকৰ ডিলিমিটেশন এক্টখন পাছ হৈছিলে পাৰ্লিমেন্টৰ একৰ্ডিংলি 2002 তে আপোনালোকৰ কি হৈছিলে এটা ডিলিমিটেশন কমিশন আমাৰ সেন্ট্ৰেল গভৰ্ণমেন্টে বনাইছিলে আৰু সেই সেন্ট্ৰেল গভৰ্ণমেন্টে বনোৱা ডিলিমিটেশন কমিশনখনে আপোনাৰ 2001 ৰ সেন্সাস ফিগাৰ মতে সিহঁতে ডিলিমিট কৰিছিলে কনস্টিটিউয়েন্সিখিনি ওকে ডিমাৰ্কেট কৰিছিলে এটা কথা এটা মনত ৰাখিব চাওক Notwithstanding the above, the Constitution of India was specifically amended in 2002 not to have delimitation of the constituencies till the first census after 2026. So, কথাটো কি হল চাওক এতিয়া আমাৰ যে ডিলিমিটেশন আপোনালোকে ভাবিছে চাওক প্ৰভিজনটো আৰ্টিকল 82 দিয়া আছে যে আপোনাৰ পাৰ্লিমেন্টে ডিলিমিটেশন এক্ট এখন পাস কৰিব লাগে আফটাৰ এভৰি সেন্সাস এতিয়া চাওক 2011 টো সেন্সাস পাস হৈছে কিন্তু 2011 সেন্সাসত 2012 ত ডিলিমিটেশন এক্টখন পাস নহল but delimitation এখন আমি কিয় পুৰণিখন ইউজ কৰিছো সেন্সাস 2001 ৰ ইউজ কৰিছো কাৰণটো হল আপোনালোকৰ এটা প্ৰভিজন হৈছিল এটা এমেন্ডমেন্ট হৈছিল একচুয়ালি 2002 তে যে যোনবিলাক আপোনালোকৰ কনস্টিটুয়েন্সিজ আছে ঠিক আছে লোকসভা কনস্টিটুয়েন্সিজ আছে বা আপোনালোকৰ ষ্টেট লেজিসলেটিভ এসেম্বলি কনস্টিটুয়েন্সি আছে সেইবিলাকক ফ্ৰিজ কৰি ৰাখা হৈছে মানে চেঞ্জ কৰিব নোৱাৰে আপুনি নাম্বাৰবিলাক ঠিক আছে যেনেকৈ এতিয়া 545 টা সিট আছে ধৰক লোকসভাত ঠিক আছে তাৰপিছত আপুনি যদি চাই 126 টা আপোনালোকৰ এমএলএ সিট আছে ধৰক আমাৰ অসমৰ কথাই কৈছো ষ্টেট লেজিসলেটিভ এসেম্বলিত সো হেকেটা নাম্বাৰ ফ্ৰিজ কৰি ৰাখা হৈছে মানে আপুনি 2026 লৈকে একো চেঞ্জ কৰিব নোৱাৰে সেই কাৰণে আপুনি যদি চাই 2011 টো যদিও সেন্সাস হৈছে কিন্তু 2011 বা 12 তেনেকুৱা আপোনালোকৰ ডিলিমিটেশন এক্ট পাস কৰা নাছিলে আমাৰ ঠিক আছে পাৰ্লিমেন্টে তাৰপিছত যদি চাও প্ৰেজেন্ট ডিলিমিটেশন যোনটো হৈ গৈছে আপোনালোকৰ সেই কাৰণে 2001 ৰ সেন্সাসৰ মতে হৈছে আৰু এতিয়া এই সেন্সাসটো কমপ্লিট হৈছে আমাৰ আৰু 2026 ত যেতিয়া আকৌ সেন্সাস কমপ্লিট হ'ব ঠিক আছে একচুয়ালি 2011 পিছত 2021 ত হ'বলগীয়া আছিল বাট আপোনালোকে জানে যে কৰোনাৰ কাৰণে কি হৈছিলে বহুতখিনি কাম ৰখি গল আৰু সেই কাৰণে 2026 ত এতিয়া মানে আপোনালোকৰ সেন্সাসখিনি কমপ্লিট হ'ব বুলি কৈছে সো যেতিয়া সেন্সাস প্ৰথম সেন্সাস আপোনালোকৰ 2011 ত হৈছিল তাৰপিছত 21 ত হ'বলগীয়া আছিল 21 ত নহল 26 ত হ'ল সো 26 ত যেতিয়া আপোনালোকৰ কি হ'ব সেন্সাস কমপ্লিট হ'ব কেতিয়া হয়তো 26 বা 27 ত আপোনালোকৰ আৰু এখন ডিলিমিটেশন কি হ'ব এক্ট পাস কৰিব পাৰ্লিমেন্টে আৰু একৰ্ডিংলি আকৌ 27 পৰা আপোনালোকৰ ডিলিমিটেশন কমিশন যেতিয়া বহি যাব তেতিয়া আপোনালোকৰ সেই ডিলিমিটেশন কমিশন এখনে কি কৰিব লোকসভা আৰু ষ্টেট লেজিসলেটিভ এসেম্বলি কনস্টিটুয়েন্সিজ খিনি আকৌ ড্ৰ কৰিব ঠিক আছে এখিনি আছিল তাৰপিছত নেক্সট যদি চাওঁ এলোকেশন অফ সিটছৰ কথা সো এভৰি ষ্টেট প্ৰতিখন ৰাজ্যই কি কৰে দে গেট ৰিপ্ৰেজেন্টেশন ইন দা লোকসভা ইন প্ৰপোৰ্শন অফ ইটস পপুলেশন এজ পাৰ দা সেন্সাস ফিগাৰ্স সেই কাৰণে একচুয়ালি বহুত ষ্টেটে এটা যেনেকৈ চাওক আপোনালোকৰ প্ৰতিখন ষ্টেটৰ কি হয় আপোনালোকৰ পপুলেশন চেঞ্জ হৈছে কাৰণ 2001 ত যদি আমি পপুলেশন চাওঁ 2024 ত পপুলেশন চাওঁ সিগনিফিকেন্টলি বহুতখিনি চেঞ্জ হ'ব পাৰে বহুত ষ্টেটত কিছুমানৰ কি হ'ব আপোনালোকৰ প্ৰপোৰ্শন বাঢ়িব পাৰে পপুলেশন বাঢ়িব পাৰে সো পপুলেশন বাঢ়িলে কি হ'ব সিহঁতৰ প্ৰপোৰ্শন যোনটো হয় ৰিপ্ৰেজেন্টেশন সিহঁতৰ যোনবিলাক লোকসভাৰ এমপিজ হয় সেই এমপিজৰ নাম্বাৰো কি হ'ব ওপৰলৈ যাবগে ৰাইট সো সেই কাৰণে কথাটো কৈছে যে আপোনালোকৰ সেই কাৰণে মানে বহুতে ডিমান্ড কৰি থাকে যে আপোনালোকৰ যে আমি ফ্ৰিজ মানে যেটোকে এমেন্ডমেন্টটো কৰিছো আৰু এটা এমেন্ডমেন্ট কৰিব পাৰি যে আনফ্ৰিজ কৰিবলৈ কাৰণে বাট কথাটো হ'ল সেই এমেন্ডমেন্টটো কৰিলেও এতিয়া লাভ নাই বিকজ অলৰেডি যদি চাই 2021 ত কৰোনা আহিছিলে সেইটো কাৰণে কামখিনি ৰখি গৈছিলে সেন্সাসৰ সেই কাৰণে 2026 ৰ সেন্সাসলৈকে আমি এতিয়া ৰখিবই লাগিব ঠিক আছে সো সেই কাৰণে আপোনালোকৰ 2026 ৰ সেন্সাসৰ পিছতহে ডিলিমিটেশন যোনখন I mean এক্ট এখন পাস হ'ব তাৰপিছত ডিলিমিটেশন কমিশনটো এস্টাবলিশ হ'ব একৰ্ডিংলি তাৰপিছত ডিমাৰ্কেশনখিনি হ'ব ঠিক আছে তাৰপিছত ইলেক্টৰেল ৰোলৰ কথা যদি চাওঁ এটো এটা প্ৰভিজন হয় RPA 1950 আন্ডাৰ সো 1950 এক্ট পাৰমিটস দা ৰেজিষ্ট্ৰেচন অফ পাৰ্সনস ইন ইলেক্টৰেল ৰোলস হু আৰ প্ৰাইমাৰিলি ৰেসিডেন্ট ইন এ কনস্টিটুয়েন্সি এণ্ড পাৰ্সন ইট ইজ আউট সো এতিয়া যদি আপোনালোকৰ ইলেক্টৰেল ৰোলত নাম আছে ঠিক আছে আৰু নাম থাকিব আপোনালোকৰ নাম ধৰক আপুনি অৰ্ডিনাৰী ৰেসিডেন্ট যদি হয় পাৰ্টিকুলাৰ কনস্টিটুয়েন্সি এটাত আৰু তাৰ উপৰিও আপোনালোকৰ ইলেক্টৰেল ৰোল আপোনাৰ নাম মানে থাকা ক্ৰাইটেৰিয়াস খিনি গৈ আছে প্ৰথম কথা আপোনালোকৰ ইলেক্টৰেল ৰোল মানে নাম আহিবলৈ কাৰণে আপুনি এজন অৰ্ডিনাৰী ৰেসিডেন্ট হ'ব লাগিব ঠিক আছে তাৰ উপৰিও আপোনালোকৰ সাৰ্ভিস কোৱালিফিকেশনস যদি আছে যেনেকৈ ইফ ইউ আৰ মেম্বাৰ অফ দা আৰ্মড ফৰ্চেস অফ দা মানে ষ্টেট পুলিচৰ যদি তাত সাৰ্ভ কৰি আছে এণ্ড ইফ ইউ আৰ সাৰ্ভিং আউটসাইড দা ষ্টেট ঠিক আছে আপুনি ষ্টেটৰ হ'ব পাৰে আপোনাৰ ইলেক্টৰেল ৰোল আপোনাৰ ষ্টেটৰ নামত আছে আই মিন য'ত আপুনি আছে সেই কনস্টিটুয়েন্সিটো নামত আছে বাট ইউ মে বি সাৰ্ভিং আপুনি যদি ষ্টেট গভৰ্ণমেণ্ট ডেপুটেশ্যনত যায় বাহিৰত বেলেগ ষ্টেটত যায় বা চেন্ট্ৰেল গভৰ্ণমেণ্টৰ যদি আপুনি এমপ্লয় হয় ইফ ইউ আৰ ৱৰ্কিং আউটসাইড ইণ্ডিয়া ঠিক আছে এনেকুৱা ক্ষেত্ৰত কি হয় আপোনালোকৰ ষ্টিল আপোনাৰ নাম থাকিব এনেকুৱা নহয় যে আপুনি বাহিৰত সাৰ্ভ কৰি আছে কাৰণে আপোনাৰ ইলেক্টৰেল ৰোলৰ পৰা নাম কাটি দিয়া হ'ব ঠিক আছে নেক্সট কৈছে যে চাৰ্টেন অফিচেছ ইন ইণ্ডিয়া ডিক্লেয়াৰ্ড বাই দ্য প্ৰেচিডেণ্ট ইন কনচালটেশ্যন উইথ ECI সিহঁতেও আপোনালোকৰ ইলেক্টৰেল ৰোল প্ৰিপেয়াৰ কৰে ওকে এটা আমি চাওঁ কিছুমান অফিচাৰ্ছৰ কথা যোনে যোনে আপোনালোকৰ ইলেকশ্যনত ইনভলভ হয়
যেনেকৈ আপোনালোকৰ চিফ ইলেক্টৰেল অফিচাৰ এতিয়া চাওক ইলেকশ্যন কমিশ্যনৰ কথা আপোনালোকে জানেই যোনটো আপোনালোকৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আছে তাত আপোনালোকৰ হেড কোন হয় এজন চিফ ইলেকশ্যন কমিশ্যনাৰ থাকে আৰু তেখেতৰ লগত দুজন এক্সট্ৰা ইলেকশ্যন কমিশ্যনাৰ্ছ থাকে টু হেল্প অৰ এছিষ্ট হিম অ'কে হিম অৰ হাৰ এতিয়া তাৰ বাহিৰেও যদি আমি কিছুমান অফিচাৰ্ছৰ কথা চাওঁ যেনেকৈ চিফ ইলেক্টৰেল অফিচাৰ এতিয়া চাওক এই চিফ ইলেক্টৰেল অফিচাৰ্ছবিলাক ক'ত থাকে আপোনালোকৰ ষ্টেটছত থাকে মনত ৰাখিব যেনেকৈ আপোনালোকৰ চিফ ইলেকশ্যন কমিশ্যনাৰ আপোনালোকৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াত থাকে চ' ইলেকশ্যন কমিশ্যনবিলাক ষ্টেট ইলেকশ্যন কমিশ্যন হয় তাৰ মানে ষ্টেটৰ হেডজন কোন হয় চিফ ইলেক্টৰেল অফিচাৰ হয় চ' ইচ ষ্টেট should have okay a CEO nominated or designated by the ECI in consultation with the state government to supervise the election work in the states or union territories মানে কৈছে প্ৰতিখন ৰাজ্যত প্ৰতিখন ষ্টেটত এজন CEO থাকিব লাগিব আৰু এই CEO জন কোনে নমিনেট কৰিব ইলেকশ্যন কমিশ্যনে নমিনেট কৰিব ইন কনচাল্টেশ্যন উইথ দ্য ষ্টেট গভৰ্ণমেণ্টৰ লগত ইলেকশ্যন কমিশ্যনে কথা পাতিব ডিছকাছ কৰিব তাৰপিছত সিহঁতে এজন CEO সেই পাৰ্টিকুলাৰ ৰাজ্যখনৰ ষ্টেটখনৰ বা ইউনিয়ন টেৰিটৰী ডেজিগনেট কৰিব তেখেতক CEO হিচাপে অ'কে the ECI also nominates or designates an officer of the state as district election officer ঠিক আছে এতিয়া ইলেকশ্যন কমিশ্যনাৰে কি কৰে CEO টো বনায় তাৰ উপৰিও ডিষ্ট্ৰিক্টত যদি আপোনালোকে চাই উই হেভ এ ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ ইন কনচাল্টেশ্যন উইথ ছেইম বস্তু আপোনালোকৰ যেনেকৈ ষ্টেটৰ ক্ষেত্ৰত আপোনাৰ ECI কনচাল্ট কৰে ষ্টেটৰ লগত আৰু CEO নমিনেট কৰে ডেজিগনেট কৰে তেনেকৈ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰতো আপোনাৰ কি হয় ECI ষ্টেটৰ লগত ডিছকাছ কৰাৰ পিছত কি হয় আপোনালোকৰ এজন ডিষ্ট্ৰিক্টতো এজন হেড ৰাখে তেখেতক ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ কয় চ' CEO আণ্ডাৰতে আহে CEO ষ্টেটৰ হেড হয় আৰু ডিষ্ট্ৰিক্টৰ হেড কোন হ'ব DEO ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ ঠিক আছে এইটোৱে লিখা আছে ইয়াত চাওক দ্য DEO ৱৰ্কছ আণ্ডাৰ দ্য অভাৰঅল ছুপাৰিণ্টেণ্ডেঞ্চ এণ্ড কণ্ট্ৰল অফ দ্য CEO চ' চিফ ইলেক্টৰেল অফিচাৰ তলতে ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰজনে কাম কৰে চ' ইউজুৱেলি আমাৰ যোনজন ডিষ্ট্ৰিক্ট কমিশ্যনাৰ হয় হি অৰ শ্বি ইজ দ্য ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ নেক্সট যদি আমি চাওঁ অফিচাৰ্ছৰ ভিতৰত এজন আছে ইলেক্টৰেল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ যাক ERO বুলি কয় শ্বৰ্টত চ' EROৰ দায়িত্ব কি হয় চ' হি অৰ শ্বি ইজ ৰেছপনচিবল ফৰ প্ৰিপেৰেশ্যন অফ দ্য ইলেক্টৰেল ৰোল যোনটো ইলেক্টৰেল ৰোল হয় কনষ্টিটুৱেঞ্চিবিলাকৰ তাৰ গোটেই দায়িত্বটো কিমানখিনি ভোটাৰ্ছ আছে আপোনালোকৰ ইলিজিবল ভোটাৰ্ছ আছে কোনখিনি ডি ভোটাৰ্ছ আছে ঠিক আছে ডাউটফুল ভোটাৰ্ছ আছে চ' গোটেই লিষ্টখন আপোনালোকৰ কোনে প্ৰিপেয়াৰ কৰে ইট ইজ প্ৰিপেয়াৰ্ড বাই দ্য ERO আৰু EROই কাৰ কাৰণে কৰে পাৰ্লিমেণ্টাৰী কনষ্টিটুৱেঞ্চি এজ ৱেল এজ এছেম্বলি কনষ্টিটুৱেঞ্চিৰ কাৰণে আপোনালোকৰ ইলেক্টৰেল ৰোল প্ৰিপেয়াৰ কৰে তাৰপিছত কৈছে এন এপিল এগেইনষ্ট দ্য অৰ্ডাৰ অফ দ্য ERO ডিউৰিং দ্য আপডেট অফ দ্য ইলেক্টৰেল ৰোল লাইজ উইথ দ্য ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট কাৰণ চাওক EROৰ যেতিয়া বিকজ চাওক ইলেক্টৰেল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ ERO যদি চাই তেখেতে কি কৰে আপোনালোকৰ পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিজবিলাকৰ আপোনালোকৰ ইলেক্টৰেল ৰোল প্ৰিপেয়াৰ কৰে এতিয়া যদি আপোনাৰ নাম ধৰক অহা নাই বা কিবা আপডেশ্যন প্ৰচেছত কিবা এৰাৰ আহিছে তেতিয়া আপোনালোকে কাক কনচাল্ট কৰিব লাগিব ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ যাক আমি ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটো কওঁ ডিষ্ট্ৰিক্ট কমিশ্যনাৰো কওঁ চ' DC কথা কৈ আছোঁ আমি অ'কে চ' EROৰ অৰ্ডাৰ এগেইনষ্টত যদি আপুনি এপিল কৰিব বিচাৰে ইউ হেভ টু এপ্ৰ'চ টু দ্য ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট অৰ ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ অৰ দ্য ইউ কেন চে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অ'কে চ' দুজন অফিচাৰ চালোঁ আমি CEO চালোঁ তিনিজনেই চালোঁ ইয়াত DEO এজন আছে ERO আছে অ'কে নেক্সট আমি চাম ৰিটাৰ্ণিং অফিচাৰ যাক RO বুলি শ্বৰ্টত লিখোঁ আমি চ' ৰিটাৰ্ণিং অফিচাৰ ইটছ কি হয় It's responsible for conduct of election in a constituency and returns an elected candidate. Returning officer অৰ্থই হ'ল আপোনাৰ they return a elected candidate. সিহঁতৰ দায়িত্ব হৈছে এজন elected candidate বাছিত হৈ আহক okay the ECI nominates or designates an officer of the government or local authority as RO in consultation with the state government যেনেকৈ আমি আগৰ দুজনো চাইছিলোঁ আপোনালোকৰ ফৰ এক্সাম্পল আপুনি যদি চাই CEO হওক বা ERO হওক তেনেকৈ ইহঁতকো কোনে নমিনেট কৰে আপোনাৰ ইলেকশ্যন কমিশ্যনে নমিনেট কৰে ইন কনচাল্টেশ্যন উইথ দ্য ষ্টেট গভৰ্ণমেণ্ট চ' চিমিলাৰলি আপোনালোকৰ যোনজন মানে আপোনালোকৰ সেয়া আছে ৰিটাৰ্ণিং অফিচাৰ আছে তেখেতকো কোনে নমিনেট কৰে আপোনাৰ ইলেকশ্যন কমিশ্যনে অফ ইণ্ডিয়াই ইন কনচাল্টেশ্যন উইথ দ্য ষ্টেট গভৰ্ণমেণ্ট আৰু তাৰপিছত এতিয়া চাওক Power to make rules under the Act is conferred to the central government, which can exercise this power in consultation with the ECI. The civil courts have been, it is a point important হয় মনত ৰাখিব civil courts যোনবিলাক আছে আমাৰ civil courts বিলাক they have been barred to question the legality of any action of the ERO regarding revision of the electoral roll. The electoral roll revision কৰিছে so তাত যদি মানে ERO অসুবিধা আছে কিবা যদি অসুবিধা আছে তেতিয়া আপুনি ডিষ্ট্ৰিক্ট কমিশ্যনাৰৰ ওচৰত যাব পাৰে ঠিক আছে বিকজ হি অৰ শ্বি ইজ দ্য ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ চ' তেখেতৰ তাত যাব পাৰে বাট কোৰ্টে ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে জুডিচিয়াৰী কৰিব নোৱাৰে সেইটো লিখা আছে
নেক্সট যদি আৰপিএ এক্টৰ এটা প্ৰভিজন চাওঁ লাষ্ট ইয়াত হ'ল ভোটিং 2010ত চ' 2010ত আপোনালোকৰ যোনটো আছিলে আগতে 2010ৰ আগত কি আছিলে ভোটিং ৰাইটছখিনি আমাৰ ইণ্ডিয়ান চিটিজেন বাহিৰত আছে ধৰক সিহঁতে ভোটিং ৰাইটছ বাট 2010ত এটা সিগনিফিকেন্ট ৰাইটছ were extended to the citizens চ' এইখিনি হ'ল আপোনাৰ এতিয়া আমি 1950 এতিয়া আমি চাম আৰপিএ 1951ৰ চ' প্ৰথমতে আমি ওপৰৰ পৰা চাই লওঁ ইম্পৰ্টেণ্ট প্ৰভিজনখিনি ইহঁতৰ আণ্ডাৰত চাওক এতিয়া আৰপিএ 950 পিছত আৰপিএ 1951 আনিলে চ' ৰিজনটো আপোনালোকে বুজি পাইছে যে দেয়াৰ ৱেৰ চাম লুপ হোলছ আৰপিএ 1950ত গোটেইখিনি বস্তু কভাৰ কৰা নাছিলে ঠিক আছে চ' সেই বস্তুখিনি ইনকমপ্লিট বস্তুখিনি মানে কমপ্লিট কৰিবলৈ কাৰণে আৰু নতুন এখন এক্ট আনিলে আৰপিএ 1950 তাৰ কাম কি হয় টু ৰেগুলেট দ্য একচুৱেল কণ্ডাক্ট অফ ইলেকশ্যনছ এণ্ড বাই ইলেকশ্যনছ ঠিক আছে চ' যোনখিনি আপোনালোকৰ ইলেকশ্যনছ আৰু বাই ইলেকশ্যনছ বিশেষকৈ যদি চাই বাই ইলেকশ্যনৰ প্ৰভিজন নাছিলে 1950 সেইকাৰণে আনিলে অলছ' ইট প্ৰভাইডছ এডমিনিষ্ট্ৰেটিভ মেচিনাৰী ফৰ কণ্ডাক্টিং ইলেকশ্যনছ তাৰপিছত ৰেজিষ্ট্ৰেশ্যন অফ পলিটিকেল পাৰ্টি যিটো এটা 1950ত সেইটো প্ৰভিজন নাছিলে সেইকাৰণে 1951ত এইটো আনিলে যে registration of political parties কৰা হ'ব তাৰপিছত it specifies the qualification and disqualification for membership of the houses so এজন এমপি হওক বা এমএলএ হওক সিহঁতৰ কি কোৱালিফিকেশ্যন আছে মানে আৰপিএ 1950ত কি আছিলে আপোনাৰ কোৱালিফিকেশ্যন ফৰ ভোটাৰ্ছ আছিলে কোৱালিফিকেশ্যন 51 কোৱালিফিকেশ্যন এণ্ড ডিছকোৱালিফিকেশ্যন ফৰ মেম্বাৰশ্বিপ আছে মানে এমপি আৰু এমএলএ হোৱাৰো কিছুমান কোৱালিফিকেশ্যন আৰু ডিছকোৱালিফিকেশ্যন ছেট কৰা হ'ল অ'কে তাৰ উপৰিও ইট প্ৰভাইডছ প্ৰভিজনছ টু কাৰ্ব কৰাপ্ট প্ৰেক্টিচেছ এণ্ড আদাৰ অফেন্সেছ যোনবিলাক আপোনালোকৰ কৰাপশ্যন ৰিলেটেড যোনবিলাক আমি দেখা পাওঁ প্ৰেক্টিচেছ হয় আৰু কিছুমান অফেন্সেছ যেনেকৈ মডেল কোড অফ কণ্ডাক্ট এণ্ড অল সেইবিলাকৰ লগত জড়িত কিছুমান অফেন্সেছ আছে সেইবিলাকৰ মানে পইণ্ট অফ ভিউ পৰা চাই সেইটো ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে আপোনাৰ আৰপিএ 1951ত এই প্ৰভিজনটো আনিছিলে তাৰ উপৰিও ইট লেজ ডাউন দ্য প্ৰচিডিউৰ ফৰ ছেটলিং ডাউটছ এণ্ড ডিছপিউটছ এৰাইজিং আউট অফ ইলেকশ্যন চ' ইলেকশ্যনৰ ৰিলেটেড কিবা ডাউট বা ডিছপিউট যদি আপোনালোকৰ থাকে তেতিয়া সেই গোটেই বস্তুখিনি এড্ৰেছ কৰিব চ' সেই বস্তুৰ পি 1951ত আনিছিলে অ'কে এতিয়া কোৱালিফিকেশ্যনছৰ কথা যদি চাওঁ প্ৰথমতে কণ্টেষ্টিং ইলেকশ্যন ছাপ'জ ইফ আই ৱান্ট টু ছাপ'জ মই এতিয়া আমাৰ যোনটো ষ্টেট লিজিষ্লেটিভ এছেম্বলি ইলেকশ্যন আহি আছে 2026 তাত ধৰক মই এজ এ ইলেক্টৰেল মই ধৰক কণ্টেষ্ট কৰিব বিচাৰিছোঁ মানে এজ এ কেণ্ডিডেট মই কণ্টেষ্ট কৰিব বিচাৰিছোঁ ছাপ'জ ইফ আই হেভ গট দ্য পাৰ্টি টিকেট মই এটা কোনোবা এটা পাৰ্টি XYZ পাৰ্টি ধৰ টিকেট পাই গ'লোঁ তেতিয়া মই সেই পাৰ্টিটোৰ কি হ'ম আই উইল বি দ্য কেণ্ডিডেট ফৰ ডেট পাৰ্টি চ' একৰ্ডিংলি কি হ'ব আপোনালোকৰ ইয়াত কেইটামান প্ৰভিজন আছে যদি চাই প্ৰথম প্ৰভিজনটো কৈছে পাৰ্চন মাষ্ট বি ইলেক্টৰ ইন দ্য কনষ্টিটুৱেঞ্চি এতিয়া মই যদি ধৰক শোণিতপুৰ কনষ্টিটুৱেঞ্চিৰ পৰা উঠোঁ বা তেজপুৰ কনষ্টিটুৱেঞ্চি স্পেচিফিকেলি যদি উঠোঁ তেতিয়া মই ইয়াৰ কি হ'ব লাগিব আই হেভ টু বি ইলেক্টৰ অফ দিছ কনষ্টিটুৱেঞ্চি ঠিক আছে নেক্সট কৈছে যে পাৰ্চন মাষ্ট বি এ মেম্বাৰ অফ ST or SC যদি আপোনালোকৰ কোনোবা ষ্টেটৰ বা ইউনিয়ন টেৰিটৰী ধৰক এনেকুৱা এটা ছিটৰ পৰা আপুনি উঠিছে য'ত সেই ছিটটো আপোনালোকৰ ধৰক শ্বিডিউল কাষ্ট বা শ্বিডিউল ট্ৰাইবৰ কাৰণে ৰিজাৰ্ভ কৰা আছে তেতিয়া আপুনিও যদি এজ এ কেণ্ডিডেট উঠিব লাগে আপোনাৰ প্ৰথম কথাটো আপোনাৰ আপুনি ইলেক্টৰ হ'ব লাগিব সেই কনষ্টিটুৱেঞ্চি আপোনাৰ ইলেক্টৰেল ৰোলত আপোনাৰ নাম থাকিব লাগিব ছেকেণ্ড কথা আপুনি SC বা ST হ'ব লাগিব যদি আপুনি ST SC ছিটৰ কাৰণে খেলিব বিচাৰিছে নেক্সট কুৱেশ্যন যোনটো মিনিমাম আপোনাৰ এজ হয় ঠিক আছে ফৰ MLA বা MPs হওক মানে লোকসভাৰ লিজিছলেটিভ এছেম্বলি আৰু ষ্টেট লিজিছলেটিভ এছেম্বলি MLA বুলি কওঁ আমি মানে লোৱাৰ হাউচৰ কথা কৈছে আৰু চ' মিনিমাম এজ কিমান হয় 25 ইয়াৰ্ছ হয় আৰু পঞ্চায়তৰ কথা কৈছে পঞ্চায়তত যদি আপুনি ইলেকশ্যন খেলিব বিচাৰে বা মিউনিচিপাল ইলেকশ্যন খেলিব বিচাৰে আপোনাৰ মিনিমাম এজ কিমান হ'ব লাগিব 21 ইয়াৰ্ছ এইটো মনত ৰাখিব বহুতৰ কনফিউজন হয় MLA বা MP কাৰণে 35 ইয়াৰ্ছ হয় আপুনি MP ৰাজ্যসভাৰ 35 ইয়াৰ্ছ হয় আৰু যদি আপুনি পঞ্চায়ত আৰু মিউনিচিপালিটি ইলেকশ্যন যোনটো লোকেল গভৰ্ণমেণ্টৰ ইলেকশ্যন হয় তাত যদি চাই মিনিমাম এজ কিমান হয় 21 ইয়াৰ্ছ হয় দিজ আৰ দ্য কোৱালিফিকেশ্যনছ যোনখিনি আপোনাৰ আৰপিএ 1951ত ছেট কৰা হৈছিল নেক্সট ৰাইট টু ভোট চ' ৰাইট টু ভোট যদি চাওঁ apart from Article 326 of the Constitution, the Article 326 যদি আমি চাওঁ it guarantees the right to vote to every citizen above the age of 18 years. ঠিক আছে unless disqualified by any law. Suppose if you are above the age of 18 years and you are not disqualified by any law, then under the provisions of Article 326 and as well as Section 62 of the RPA 1951. So দুটা পইণ্ট আছে right to vote আমাৰ কি হয় আমাৰ অধিকাৰ হয় হয়নে চ' ৰাইট টু ভোট কেনেকৈ অধিকাৰ হয় আৰ্টিকেল 326ত এইটো গেৰাণ্টি দিয়া আছে আৰু তাৰ উপৰিও সংবিধানৰ আৰ্টিকেল 326ত আছেই তাৰ উপৰিও ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951ৰ ছেকশ্যন 62ত লিখা আছে যে আপুনি যদি আপোনাৰ যদি নাম সেই ইলেক্টৰেল ৰোলত আছে কনষ্টিটুৱেঞ্চি দেন ইউ আৰ এণ্টাইটেল টু ভোট চ' দুটা কণ্ডিশ্যন আছে আৰ্টিকেল 326এ আপোনাৰ কৈছে যে আপুনি 18 বছৰৰ ওপৰ হ'ব লাগিব আৰু ডিছকুৱালিফাই হ'ব নোৱাৰে ছাপ'জ আপুনি কিবা ধৰক এণ্টি নেশ্যনেল কিবা ল বা কিবা তেনেকুৱা বস্তুত ধৰক আপুনি ইনভলভ নহয় ঠিক আছে তাৰ উপৰিও আপোনাৰ আৰু এটা প্ৰভিজন আছে আপোনালোকৰ মানে দৰকাৰ আছে ৰাইট টু ভোটৰ ক'ব পাৰে প্ৰভিজন হয়
সো হেতু হল আপোনাৰ আৰপি এক্টৰ যোনটো সেকশন 62 হয় তাত কৈছে যে আপোনাৰ ইলেক্টৰেল ৰোলত সেই কনষ্টিটুৱেন্সিটোৰ ইলেক্টৰেল ৰোলত আপোনাৰ নাম থাকিব লাগিব তেতিয়াহে আপুনি ভোট কৰিব পাৰে সো দুটা ক্ৰাইটেৰিয়া আছে মনত ৰাখিব So one person can vote at only one constituency, হয় নে at a time. Suppose আপুনি দুটা constituencyত একেলগত ভোট দিব নোৱাৰে এটাতে এজনে পাৰিব যদি এজন পাৰ্সন যদি প্ৰিজনত থাকে জেলত থাকে ঠিক আছে whether under a sentence of imprisonment or transportation then he is not eligible for voting. However, in case of preventive custody he can vote. ঠিক আছে আৰু আপোনাৰ ধৰক কিবা লাইক আপুনি সেন্টেন্স পাইছে ইমপ্ৰিজনমেন্টৰ ঠিক আছে সো ইউ আর নট এলিজিবল ফৰ ভোটিং হাউএভাৰ যদি আপনি প্ৰিভেন্টিভ কাস্টডিত আছে ঠিক আছে মানে আপনি ধৰক ক্ৰাইমটো কৰা নাই বাট কিবা এটা কাৰণত ধৰক প্ৰিভেন্টিভ চাওক এতিয়া কাস্টডি দুই প্ৰকাৰ হয় আপোনাক এটা পিউনিটিভ কাস্টডি যোনটো কি হয় ক্ৰাইমটো কৰাৰ পিছত হয় আৰু এটা ক্ৰাইম কৰা আগতে যদি কাবাৰ ডাউট হয় পুলিচৰ তেতিয়া আপোনাক প্ৰিভেন্টিভ কাস্টডিত ৰাখিব পাৰে উইথ পাৰমিশন ফ্ৰম দা জুডিশিয়েল মেজিস্ট্ৰেট সো যদি আপনি প্ৰিভেন্টিভ কাস্টডি থাকে তেতিয়া আপনি কিন্তু ভোট কৰিব পাৰে কিন্তু যদি আপনি পিউনিটিভ কাস্টডি যদি আপনি ক্ৰাইম কৰি ললে তাৰপিছত জেলত আছে তেতিয়া আপনি ভোট দিব নোৱাৰিব 2014 however etu college had said that a person under preventive custody had the right to vote but not under trials and convicts ঠিক আছে so etu clear hoise apnalokor jodi apnaloke preventive custody ase apnaloke crime to kora nai tetia apnaloke vote dibo pare kintu jodi apnalokor if you are under trial apnar case choli ase ba apnaloke convict hoy goise mane you are in the prison tetia apni kintu hiya dibo nore vote dibo nore okay However, the Act allows that those serving less than 2 years to contest elections from prison. Etu sauk eta important provision hoy. Eta koise jodi kunuba ejon person suppose hionte party ticket paise. Okay, and he person jone dhorok 2 bochor jail term khati ase. So jailor pao tikete election মানে ফাইট কৰিব পাৰে কাৰণ যেতিয়া তেখেতে ইলেকশন জিকিব তেতিয়া কি হ'ব জেলৰ পৰা উলিয়াই দিব সো হেতু তাত আপুনি ক'ব পাৰে যোনটো ক্ৰিমিনেল নেক্সাস হয় পলিটিক্সৰ লগত আপুনি এই প্ৰভিজনটোৰ কথা লিখিব পাৰে যে ইয়াত এমেন্ড কৰিব লাগে ঠিক আছে যে যোনবিলাক আন্ডাৰ ট্ৰায়াল আই মিন দোজ হু আর কনভিক্টস যোনবিলাকে 2 বছৰ জেল টাৰ্ম পাইছে 2 বছৰতকে ওপৰ হলে কিন্তু সিহঁতে ইলেকশন খেলিব নোৱাৰিব কিন্তু 2 বছৰ বা 2 বছৰতকে তলত হলে সিহঁতে জেলৰ পৰা ইলেকশন খেলিব পাৰে ঠিক আছে দিস ইজ ওয়ান অফ দ্য মেজৰ ৰিজনস যাৰ কাৰণে বহুত বেছি আপুনি যদি চাই কামাৰ নামত এফআইআৰ লিখা আছে বা ক্ৰিমিনেল চাৰ্জেছ লিখা আছে কামাৰ নামত ধৰক বহুতখিনি কেছ চলি আছে ঠিক আছে সেই কেছেছ বিলাক চলি থকা সত্ত্বেও সিহঁতে বা সিহঁতে যদি জেলতো থাকে তাৰ পৰা ইলেকশন খেলে বহুতে ওকে নেক্সট যদি আমি চাওঁ right to voter pisot next ase apnakor nota option so nota option to apnakor jodi sai under the RPA 1951 introduce korise 2013 sonot eta sauk amar none of the nota mane ki hoy none of the above so NOTA none of the above jono nota hoy to introduce korisile in the ballot papers and EVMs in the general election to the state assemblies 2013 not eto introduce korisile thik ase VVPAT er kotha apnake jane so VVPAT er full form hoy voter verifiable paper audit trial etu ki hata independent system hoy attached to the EVM machines so EVM machine er logote eta horu eta box thake jot apnake transparent glass ekhon thake apni tat chao pare vote diunte je paper ekhon puri jay tat apnar candidate jonor symbol to naam to eneke likha thake so hit paper trial to kiyo rakhisile suppose EVM ot eneka accusation asile je EVM ot ami eta button tipu x namo party to diu vote to kintu y le jay so he teneka bostu khini apni verify apni vote to account kiyo jeta apni vote to dibo তলত সেই পেপাৰটো ওলাই যায় কাক আপুনি ভোটটো দিছে ঠিক আছে সো হেতু ফেয়াৰ এণ্ড আপুনি কোপে ট্ৰান্সপাৰেন্ট ইলেকশন প্ৰসেসৰ কাৰণে কৰা হৈছিল ওকে ইনফ্যাক্ট যদি চাই সুপ্ৰিম কোৰ্টে 2013 ত এলাউ কৰিছিল ইলেকশন কমিশনক ঠিক আছে কিহৰ কাৰণে বিকজ যদি চাই এটা কেছ চলিছিল একচুয়ালি ভিভিপ্যাট ইন্ট্ৰোডিউস কিয় কৰিলে বিকজ সুপ্ৰিম কোৰ্টত এটা কেছ চলিছিল which is known as you can say People's Union for Liberties Civil Liberties versus Union of India case 2013 আৰু এই কেছটো যেতিয়া আই মিন ইহঁতে জিকিলে সুপ্ৰিম কোৰ্টত তেতিয়া কি হল সুপ্ৰিম কোৰ্টে ফাইনালি এলাউ কৰিলে ইলেকশন কমিশনক যে they should introduce VVPATs in their with the EVMs ঠিক আছে next provisions related to political parties এখিনি আপোনালোকৰ EPA 1951 ত আছে provision কি কি আছে যেনেকে every association or body in order to become a political party suppose কোনবা association বা body যদি political party হ'ব বিচাৰিছে then they must be registered with the election commission of India whose decision regarding registration will be final এটা suppose কোনবা body বা association যদি এটা political party form কৰিব বিচাৰিছে প্ৰথম কথা হিয়তে register হ'ব লাগিব with the election commission of India আৰু এই registration যোনটো হ'ব তাত যদি registration দিয়ে ফাইন আৰু যদি নিদিয়ে হেতু ফাইন মানে ফাইনাল হ'ব ঠিক আছে আপোনাৰ হ'ব ৰেজিষ্ট্ৰেচন আপোনাৰ হ'ব পাৰে নহব পাৰে আৰু ইলেকশন কমিশন অফ ইন্ডিয়া জি ডিসাইড কৰি এপিল কৰিব কোনো কোৰ্টত এপিল কৰিব নোৱাৰে কিয় নিদিলে বুলি political party registered political parties in course of time can get recruit national party যেটা আপনি প্রথম কথা registered party হিসাবে আপনি ধৰক ইলেকশন কমিশন অফ ইন্ডিয়াৰ লগত ৰেজিষ্টাৰ হল ঠিক আছে কিছুমান আনৰেজিষ্টাৰ্ড পাৰ্টিও থাকে
সো ৰেজিষ্টাৰ্ড পাৰ্টিবিলাকে কিছুমান সুবিধা পায় মানে সেইটো আৰু ডিফাৰেঞ্চটো মেইন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা কিছুমান সুবিধা পায় সো যদি আপুনি ৰেজিষ্টাৰ্ড পাৰ্টি হয় পিছত আপুনি ধৰক যেতিয়া আপোনাৰ কেণ্ডিডেটছ আহিব ইলেকশ্যন জিকিলে বহুত জেগাৰ পৰা সো আপুনি একৰ্ডিংলি ক্ৰাইটেৰিয়া আছে ষ্টেট পাৰ্টি আৰু নেশ্যনেল পাৰ্টি হিচাপে আপুনি ৰিকগনিশ্যন পাব পাৰে কিন্তু ফাৰ্ষ্ট প্ৰচেছ কি হ'ব আপুনি প্ৰথমতে ৰেজিষ্টাৰ্ড হ'ব লাগিব তাৰপিছতহে আপোনাৰ ষ্টেট হিচাপে মানে আপোনাৰ ৰিকগনিশ্যন পাব নেক্সট কৈছে চেঞ্জ ইন নেম এণ্ড এড্ৰেছ অফ এ ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি মাষ্ট বি কমিউনিকেটেড টু মানে যদি আপোনাৰ ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি আপুনি কাইলৈ আপুনি যদি কাইলৈ আপুনি ABC তাৰ নাম ৰাখিব প্ৰথম কথা আপুনি XYZ পৰা ABC বনাওঁতে আপোনালোকৰ যোনটো পলিটিকেল পাৰ্টি নাম চেঞ্জ কৰিলে সেইটো প্ৰথমতে আপোনালোকে চেঞ্জ কৰাৰ আগতে ইউ হেভ টু কমিউনিকেট উইথ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আপুনি প্ৰথমতে ECIক জনাব লাগিব ঠিক আছে আৰু এবাৰ যদি পাৰ্টি এটা কি হৈছে আপোনালোকৰ মানে ৰিকগনাইজড হৈ গৈছে আৰু ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি হয় সো কেতিয়াবা ECI যদি ইচ্ছা কৰে বোলে এনেকুৱা কাৰোবাৰ বেলেগৰ আণ্ডাৰত ইনফ্লুৱেঞ্চ বেলেগ ৰুলিং গভৰ্ণমেণ্টৰ আণ্ডাৰত যদি ইনফ্লুৱেঞ্চত আহে সিহঁতে এনেকুৱা ৰিকগনাইজ কৰিব নোৱাৰে কিন্তু পাৰ্টিটোক মনত ৰাখিব সেই প্ৰভিজনটো সেইকাৰণে দিয়া হৈছে RP 1951 যাতে যোনটো ৰুলিং গভৰ্ণমেণ্ট হয় সিহঁতে যাতে মানে আনডিউ এডভান্টেজ ল'ব নোৱাৰে ঠিক আছে সো সেইটো কথা নেক্সট যদি চাওঁ ভলেণ্টাৰী কণ্ট্ৰিবিউশ্যনছৰ কথা সো RP 1951 আপোনালোকৰ ভলেণ্টাৰী কণ্ট্ৰিবিউশ্যনছৰ কথা কৈছে যেনেকৈ এজন পাৰ্চন বা কোম্পানী যদি ভাৰতৰ ভিতৰতে অপাৰেট কৰি আছে ঠিক আছে সিহঁতে ভলেণ্টাৰী কণ্ট্ৰিবিউশ্যনছ দিব পাৰে টু এ ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি সেইটোৱে এতিয়া এডভান্টেজ হয় ছাপোজ ইফ এ ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি উইথ কমিশ্যন অফ ইণ্ডিয়া and if a recognized party then definitely you can take voluntary contributions okay so etia ki koise saw ke company can donate any amount of money to any political party etia apnake recently janai sake joto apnalokor issue asle apnalokor jonto SBI jonto apnalokor bonds bla kinibo parisile thik ase so heblakot apnalokor kisman issues ahisile ইলেক্ট্ৰেল বন্ডছখিনিৰ ওপৰত যে ইয়াত কি হয় আপোনালোকৰ কোম্পানীজবিলাকে CBI বা ED ৰেড পৰা বাচিবলৈ কাৰণে ৰুলিং পাৰ্টিক কি কৰে সিহঁতৰ পাৰ্টি ফাণ্ডত কিছুমান ইলেক্ট্ৰেল বন্ড কিনি পইচা দিয়ে ৰাইট চ' সেই কিছুমান এলিগেশ্যনছ আহিছিলে চ' সেই তাৰ লগতে ৰিলেটেড এইটো কুৱেশ্যনছ মানে এই টপিকটো ইম্পৰ্টেণ্ট হয় এইকাৰণে ভলেণ্টাৰী কণ্ট্ৰিবিউশ্যন যদি RP 1951 চাই এইটো প্ৰভিজন আছেই যে কোম্পানীয়ে any amount of money political party কি কৰিব পাৰে donate কৰিব পাৰে there is no obligation of the company to report such donations in its profit and loss account আৰু কৈছে it's mandatory for the political parties to submit to the ECI a list of donations they receive above 2000 এটা চাওক কথাটো কৈছে যদি কোনোবা এটা কোম্পানী 2000 টকাতকৈ বেছি দিছে পইচা তেতিয়া সেই যিমানখিনি পাৰ্টি সেই পাৰ্টিটোৰ পলিটিকেল পাৰ্টি ফাণ্ডত পাইছে পইচাটো তাৰ টোটেল যোনখিনি ডোনেশ্যনছ পাইছে সেই 2000 টকাৰ যদি ওপৰ হয় তেতিয়া সেই ডোনেশ্যনছৰ লিষ্টখিনি ECI কম্পালচৰিলি ছাবমিট কৰিব লাগে অ'কে আণ্ডাৰ দ্য প্ৰভিজনছ অফ RP 1951 আৰু কৈছে পলিটিকেল পাৰ্টিজ কেনট ৰিচিভ মোৰ দেন 2000 এজ কেছ ডোনেশ্যনছ ঠিক আছে চ' চেক হিচাপে দিব পাৰে কিন্তু যদি চাই কেছ হিচাপে 2000 টকাতকৈ বেছি কিন্তু এটা পাৰ্টি ল'ব নোৱাৰে চ' বেছিভাগে কি কৰে আপোনালোকৰ চেক থ্ৰুৱেদি দিয়ে বা ইলেক্ট্ৰেল বণ্ডটো আনিছিলে কিন্তু এতিয়া ইলেক্ট্ৰেল বণ্ডটো কি হ'ল আপোনালোকৰ আনকনষ্টিটিউচনেল বুলি সুপ্ৰিম কোৰ্টে কৈ দিলে হয়নে কাৰণ বহুত বেছি তাত ধৰক দেখিছোঁ যে আমি বহুত বেছি মানি জেনেৰেট কৰিছে বেলেগ কোম্পানীজে তেনেকৈ মানে ধৰক মই যোনবিলাক ক'লোঁ আৰু এলিগেশ্যন যোনবিলাক আছে সেইবিলাক আহিছিলে চ' CBI ইনকাম টেক্স বা তেনেকুৱা ED ৰেইডছৰ পৰা বাচিব এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ ৰেইডৰ পৰা বাচিবলৈ কাৰণে সিহঁতে ধৰক তেনেকৈ ইউ কেন চে ডোনেশ্যন নহয় আৰু ডোনেশ্যন হিচাপে সিহঁতে দিয়ে বাট এলিগেশ্যন এইটো আছিলে যে সিহঁতে এইটো ধৰক এজ এ আপুনি ক'ব পাৰে যোনটো আমি হাফতা বুলি কওঁ তেনেকুৱা যোনটো ৰেমচম মানি হয় চ' তেনেকুৱা টাইপৰ লৈছিলে অ'কে ৰেনচম টাইপৰ এতিয়া পলিটিকেল পাৰ্টিজ আৰ এলিজিবল টু একচেপ্ট কণ্ট্ৰিবিউশ্যনছ ফ্ৰম ইনফেক্ট যদি চাই পলিটিকেল পাৰ্টিবিলাকে ডমেষ্টিক যদি চাই সিহঁতে 2000 টকাতকৈ ওপৰ কেছ আৰু যদি 2000 টকাতকৈ ওপৰ তেতিয়া সেই কণ্ট্ৰিবিউশ্যনছখিনি কোন কোম্পানীয়ে কেতিয়া দিছে গোটেই বস্তুখিনি ECIক টাইম টু টাইম জনাই থাকিব লাগিব যদি ফাণ্ডিংখিনি বাহিৰৰ পৰা আহে ফৰেইন কোম্পানীজৰ পৰা আহে কোনোবা এটা পলিটিকেল পাৰ্টিক আৰু সেই বস্তুখিনি কোনে মানে কিহৰ আণ্ডাৰত ৰেগুলেট হয় আণ্ডাৰ এটা নতুন তাৰ কাৰণে এক্টে আনিছিলে ফৰেইন কণ্ট্ৰিবিউশ্যন ৰেগুলেশ্যন এক্ট বুলি কয় FCRA Act 2010 চ' ইয়াৰ আণ্ডাৰতে ৰেগুলেট হয় ফৰেইন ডোনেশ্যনছখিনি তাৰপিছত ইলেকশ্যনৰ সময়ত আপোনাৰ RP 1951 আৰু এটা প্ৰভিজন আছিলে ডিক্লেৰেশ্যন অফ এছেটছ এণ্ড লাইবিলিটিজ চ' যোনজন কেণ্ডিডেটে ইলেকশ্যন কণ্টেষ্ট কৰিব তেখেতে এখন এফিডেভিট ছাবমিট কৰিব লাগিব ডিক্লেয়াৰিং দিয়াৰ ক্ৰিমিনেল ৰেকৰ্ডছ যদি তেখেতসকলৰ কিবা ক্ৰিমিনেল ৰেকৰ্ডছ আছে ঠিক আছে যেনেকৈ 2 yearsৰ কোনোবা জেলত থাকিব পাৰে 2 yearsৰ তলৰলৈকে বা কিবা ধৰক ক'ৰবাত FIR তেখেতৰ এগেইনষ্টত ধৰক বাকী কিবা কেছ চলি আছে চিভিল কেছ সেই গোটেই ক্ৰিমিনেল ৰেকৰ্ড য'ত যি আছে গোটেইখিনি দিব লাগিব তাৰ ওপৰতেও তেখেতৰ নিজৰ এছেটছ এণ্ড লাইবিলিটিজ কিমান আছে সম্পত্তি পইচা মানি বেংকত ঠিক আছে ঘৰত প্ৰপাৰ্টি এণ্ড অল চ' গোটেইখিনি দেখাব লাগিব আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনো দিব লাগে ঠিক আছে মানে মেনশ্যন কৰিব লাগে
After getting elected, MPs are required to file a declaration of assets and liabilities with the Speaker of Lok Sabha and Chairman of Rajya Sabha. So যেতিয়া ইলেকশন জিকা পিছত কি হল আপোনালোকৰ এমপিস বিলাক ইলেক্ট হৈ আহিলে প্ৰথমতেটো ইলেকশন কমিশনক দিবই লাগিব যেতিয়া ইহঁতে মানে এজ এ ইন্ডিভিজুৱেল ইহঁতে মানে ইন্টাৰেষ্ট দেখায় টু কন্টেষ্ট এ ইলেকশন তেতিয়াও দিব লাগিব আৰু যেতিয়া এমপি হিচাপে ইন্ডিভিজুৱেল যদি ইলেকশন জিকে আৰু এমপি হৈ যায় বা এমএলএ হৈ যায় তেতিয়া তেখেতে কি কৰিব লাগিব আকৌ ডিক্লেৰেশ্যন অফ এছেটছ এণ্ড লাইবিলিটিজ আকৌ দিব লাগিব যদি এমপি হয় তেতিয়া আপোনালোকৰ লোকসভা স্পিকাৰ আৰু ৰাজ্যসভাৰ চেয়াৰমেনক দিব লাগিব এমপিস মানে কি আপোনাৰ লোকসভাৰ এমপি হ'ব পাৰে আৰু ৰাজ্যসভাৰ এমপি হ'ব পাৰে ঠিক আছে এতিয়া আমাৰ লোকসভা এমপিখিনি ইলেক্টেড প্ৰচেছত আহে আৰু ৰাজ্যসভা এমপিখিনি আপোনালোকৰ ষ্টেটছৰ পৰা আহে হয়নে এমএলএছ মাজৰ পৰাই নমিনেট কৰি সিহঁতে ৰাজ্যসভালৈ এমপি হিচাপে পঠায় ঠিক আছে প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন যোনটো ফ'ৰ্থ শিডিউলত মেনশ্যন কৰা আছে তাৰপিছত যদি চাওঁ আমি ফৰ ষ্টেটৰ ক্ষেত্ৰত আপোনালোকৰ যদি আমাৰ অসমৰ কথা কওঁ চ' আমাৰ যোনজন স্পিকাৰ হয় আমাৰ লেজিছলেটিভ এছেম্বলি ষ্টেট লেজিছলেটিভ এছেম্বলি তেখেতক যোনখিনি আপোনালোকৰ ডিক্লেৰেশ্যন অফ এছেটছ এণ্ড লাইবিলিটিজ এইখিনি মানে জমা দিব লাগে তাৰপিছত কৈছে দিছ ডিক্লেৰেশ্যনছ হেভ টু বি মেড বাই দ্য এমপিজ উইথিন 90 days অফ টেকিং দেয়াৰ ছিটছ ইন পাৰ্লিমেণ্ট ছাপ'জ আপুনি ইলেকশ্যন জিকিলে আৰু আপুনি শপত গ্ৰহণ কৰিলে চ' 90 days ভিতৰত আপোনাৰ যেতিয়া আপুনি শপত গ্ৰহণ কৰিছে আৰু আপুনি চাৰ্জ লৈছে সেই পষ্টটোৰ তাৰে 90 days ভিতৰত আপুনি গোটেই এছেটছ এণ্ড লাইবিলিটিজৰ যোনখিনি আপোনাৰ হয় সেইখিনি আপোনাৰ যদি আপুনি লোকসভাত আছে তেতিয়াহ'লে স্পিকাৰ অফ লোকসভাক দিব লাগিব আৰু যদি আপুনি ৰাজ্যসভালৈ গৈছে তেতিয়া আপোনাৰ ৰাজ্যসভাৰ চেয়াৰমেনক জমা কৰিব লাগিব আপোনাৰ ডিক্লেৰেশ্যনছখিনি অ'কে নেক্সট ৰাইট টু ইনফৰ্মেশ্যনৰ কথা যদি চাওঁ কেণ্ডিডেটছ নিড টু ফাৰ্নিছ ইনফৰ্মেশ্যন whether he or she is accused of any offense punishable with imprisonment of 2 years চাওক এইটো ৰাইট টু ইনফৰ্মেশ্যনৰ মতে এইটো মানে প্ৰভিজন আছে ঠিক আছে যে যোনবিলাক কেণ্ডিডেটে ইলেকশ্যন খেলিব ঠিক আছে সিহঁতৰ কিবা ক্ৰিমিনেল কেছ আছে নেকি য'ত আপোনালোকৰ ইম্প্ৰিজনমেণ্ট 2 বছৰ বা 2 বছৰতকৈ ওপৰত দিছে কাৰণ সেইটো হ'লে কি হ'ব আপোনাৰ তেখেতে ইলেকশ্যন খেলিব নোৱাৰিব ঠিক আছে নেক্সট যদি চাওঁ আমি ভোটিং থ্ৰু পোষ্টেল বেলটৰ কথা যদি কওঁ এই প্ৰভিজনটো আপোনাৰ RPA 1951 আছে এনি পাৰ্চন অফ ক্লাছ কেন বি নটিফাইড বাই দ্য ECI ইন কনচালটেশ্যন উইথ দ্য কনচাৰ্ণ গভৰ্ণমেণ্ট হুইচ কেন গিভ দেয়াৰ ভোটছ বাই চ' ছাপ'জ কোনোবা পাৰ্চন আছে যোন ধৰক গভৰ্ণমেণ্ট অফিচিয়েল হয় তেখেতে ধৰক বেলেগ জেগাত আই মিন ছাৰ্ভিচ ভোটাৰ হয় তেখেত চ' বেলেগ জেগাত কাম কৰি আছে আউট অফ ষ্টেটো কাম কৰি থাকিব পাৰে বা আউট অফ কাণ্ট্ৰি হ'ব পাৰে চ' আউট অফ ষ্টেট হ'লে পোষ্টেল বেলট হয় ঠিক আছে আউট অফ কাণ্ট্ৰি হ'লে আপোনালোকে তেনেকৈ পোষ্টেল বেলটৰ থ্ৰুৱেদি নিজৰ ভোটটো এক্সাৰচাইজ কৰিব পাৰে নেক্সট আমি চাম ছেকশ্যন 126টো ইম্পৰ্টেণ্ট হয় ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 ছেকশ্যন 126ত কিছুমান প্ৰভিজন আছে মানে কিছুমান কি কৰিব নালাগে ঠিক আছে ইলেকশ্যনৰ সময়ত চ' সেই বস্তুখিনি দিয়া আছে চ' যেনেকৈ মেণ্ডেটখিনি চাওঁ আমি এটা এটাকৈ 48 hours বিফ'ৰ দ্য পলিং এণ্ডছ অৰ কনক্লুডছ চ' পলিং শেষ হোৱাৰ 48 hours আগৰ ঠিক আছে চ' ছাপ'জ ধৰক এতিয়া আপোনালোকৰ পলিং কাইলৈ আছে চ' কাইলৈ যদি আছে আজি আৰু যোৱাকালি 48 hours হ'ব চ' আই মিন যদি কাইলৈ আপোনাৰ হ'ল 13 তাৰিখ চ' 11 তাৰিখৰ পৰা আপোনালোকৰ কৈছে যে 11 তাৰিখৰ পৰা যোনবিলাক আপোনালোকৰ টিভিত যে আপোনালোকৰ এডছ দেখাই থাকে ইলেকশ্যন মেটাৰৰ লগত ৰিলেটেড তেনেকুৱা ঠিক আছে চ' সেইবিলাক প্ৰহিবিট কৰা আছে ডেট মিনছ আপোনাৰ যদি কাইলৈ ইলেকশ্যন আছে 13 তাৰিখে 13 জুলাইত তেতিয়া তোমাৰ আপোনাৰ 11 আৰু 12 তাৰিখ ঠিক আছে আপুনি কি টিভিত বা মিডিয়াত মানে তেনেকুৱা পলিং প্ৰচাৰ কৰিব নোৱাৰে ঠিক আছে এইটো বেন কৰা আছে আণ্ডাৰ ছেকশ্যন 126 ইনফেক্ট ছেকশ্যন 126 ইজ নট এপ্লিকেবল টু দ্য প্ৰিণ্ট মিডিয়া নিউজ পৰ্টেলছ এণ্ড ছ'চিয়েল মিডিয়া এইটো কথা মনত ৰাখিব এনে আপোনালোকৰ টেলিভিশ্যনত চিৰিয়েল বা আই মিন এডছবিলাকত দিব নোৱাৰে নোট কৰক যে 126ত কিন্তু প্ৰিণ্ট মিডিয়া বা নিউজ পৰ্টেল বা ছ'চিয়েল মিডিয়াত বিশেষকৈ এক্স হেণ্ডেল মানে টুইটাৰৰ কথা কৈ আছোঁ ইনষ্টাগ্ৰাম সেইবিলাকত যদি আপুনি ফেচবুকত পোষ্ট কৰে বা নিউজ পৰ্টেলবিলাকত আপোনালোকে যদি পোষ্ট কৰে সেইটো কিন্তু এপ্লিকেবল হয় মানে এলাউ কৰি মানে সেইটো পাৰি ঠিক আছে কোনোবা পলিটিকেল পাৰ্টি নিউজ দিব পাৰি কিন্তু টেলিভিশ্যন বা তেনেকুৱা চিমিলাৰ এপাৰেটাছত কিন্তু প্ৰাইম টাইমত বা তেনেকুৱা দিব নোৱাৰি অ'কে তাৰপিছত ছেকশ্যন 126A এটা নতুন ছেকশ্যন সোমাইছিলে এইটো এমেণ্ডমেণ্ট হৈছিলে ইট প্ৰহিবিটছ দ্য কণ্ডাক্ট অফ এক্সিট পোলছ এণ্ড ডিছমিনেশ্যন অফ ইটছ ৰিজাল্টছ ডিউৰিং দ্য পিৰিয়ড মেনশ্যন চ' এক্সিট পোলছ আপোনালোকে জানেই নহয় চ' ছাপ'জ আপোনালোকৰ আপোনালোকে ইলেকশ্যনছত দেখিছে যেতিয়া আপোনালোকৰ আজি ধৰক ভোটিং হৈ গ'ল মানে 13 তাৰিখে যদি ভোটিং হয় তেতিয়া আপোনালোকৰ কি হয় আকৌ বহুতে কি কৰে আপোনালোকৰ আগতে মানে ডিক্লেয়াৰ কৰি মানে সেয়া উলিয়াই দিয়ে আৰু আজি কিমান ভোটিং হ'ল কোন জিকিব পাৰে এক্সিট পোল তেনেকুৱা কৰে চ' ছেকশ্যন 126A প্ৰহিবিট কৰিছে যে এক্সিট পোল আপোনালোকৰ ৰিজাল্ট নিদিয়ালৈকে ঠিক আছে তেতিয়া আপোনালোকে এক্সিট পোলছবিলাক কণ্ডাক্ট কৰিব নালাগে আচলতে অ'কে এতিয়া চাওক এইবিলাকতো আপোনালোকৰ কডিফিকেশ্যন কৰি থৈছে কিন্তু প্ৰব্লেমটো এইটো হয় যে আপোনালোকৰ হ'লেও এইবিলাক বস্তু ভায়লেট হয় ইনফেক্ট মডেল কোড অফ কণ্ডাক্টটো ভায়লেট হয় RPA এক্টৰ 1951 যোনবিলাক ছেকশ্যন আছে এইবিলাকো ভায়লেট হয় ৰিজনটো হ'ল বিকজ কডিফিকেশ্যনটো কৰি থৈছে কিন্তু কিছুমান প্ৰপাৰ মানে
লজ বনোৱা নাই যোৰ আণ্ডাৰত এইটো বস্তু ধৰক ট্ৰিট কৰিব পাৰে যেনেকৈ যদি এনেকুৱা প্ৰভিজন থাকিলে যে 48 আৱাৰ্ছৰ আগত যদি কোনোবাই এনেকুৱা কৰে বা আপোনালোকৰ এক্সিট পোল যদি ভাইলেট কৰে তেতিয়া আপোনালোকৰ 3 বছৰ জেল হ'ব এনেকুৱা কিবা মানে তেনেকুৱা প্ৰভিজন নাই সেইটো কাৰণে কি এইবিলাক মানে ওপেনলি ভাইলেট হৈয়ে থাকে ঠিক আছে নিয়মটো বনাই থৈছে বিকজ একচুৱেলি নিয়মটো বনোৱাৰ কাৰণ এইটোৱে হ'ল যে মানুহৰ মৰেলি বা ইথিকেলি মানুহখিনি কিমান মানে ষ্ট্ৰং হয় সেইটো চাব বিচাৰে বাট যদি চাই হ'লেও বহুতে ইয়াৰ মিছ ইউজ কৰে অ'কে চ' মানে প্ৰভিজনছ আছে কোডিফিকেশ্যন কৰি থৈছে বাট পিনেল কোড ইমপ্লিমেণ্ট কৰা নাই যেনেকৈ BNSৰ আণ্ডাৰত বা BNSSৰ আণ্ডাৰত আপোনাৰ যদি মানে পিনেলিফিকেশ্যন বুলি ক'ব পাৰে কৰা হয় চ' তেতিয়াহে বস্তুখিনি কি হ'ব মানুহে চিৰিয়াছলি ল'ব ভয়তে হয়নে এইবিলাক ইলেকশ্যন কমিশ্যনে এতিয়ালৈকে কৰিব পৰা নাই অ'কে চ' চিলিং অন এক্সপেণ্ডিচাৰ ডেট মিনছ আপুনি যদি চিলিং মানে কি হয় আপোনালোকৰ মেক্সিমাম কিমান আপুনি খৰচ কৰিব পাৰে ইলেকশ্যনৰ সময়ত ছাপ'জ যদি আপুনি ধৰক ডাঙৰ ষ্টেটত আছে ইফ ইউ আৰ ফ্ৰম UP ছাপ'জ চ' আপুনি 70 ঠিক আছে 70 lakhsলৈকে আপুনি লোকসভা ইলেকশ্যন খৰচ কৰিব পাৰে আৰু যদি আপোনাৰ ধৰক লেজিসলেটিভ এছেম্বলি ইলেকশ্যন হয় মানে আমাৰ ষ্টেটৰ যোনবিলাক ইলেকশ্যন হয় MLAsবিলাকৰ কাৰণে সিহঁতত মেক্সিমাম আপুনি 28 লাখ টকা খৰচ কৰিব পাৰে মানে আপুনি ছাপ'জ অসমৰ MP ইলেকশ্যনৰ কাৰণে কৰি আছে চ' 70 লাখ টকালৈকে আপুনি খেলিব পাৰে ঠিক আছে ইয়াতকৈ ওপৰ আপুনি খৰচ কৰিব নোৱাৰে ঠিক আছে চ' চেম প্ৰব্লেম ইয়াত কথাটো হয় যে প্ৰভিজনটো আছে RP এক্টৰ আণ্ডাৰত বাট কি ইয়াত কোনো পিনেল প্ৰভিজন নাই ছাপ'জ কোনোবাই ধৰক এতিয়া 1 কোটি টকা খৰচ কৰি দিলে লোকসভা ইলেকশ্যনৰ কাৰণে এজন কেণ্ডিডেটে চ' কৰি দিলে তাৰ ইলেকশ্যন কমিশ্যনে এখন নটিচ পঠাই থ'ব শ্ব'ক'জ নটিচ পঠাব তাৰপিছত কি হ'ব একো একশ্যন নলয় পৰি থাকে অ'কে কিছুমান কথা হয় আৰু তেনেকৈ MLA ইলেকশ্যনৰ কাৰণে মেক্সিমাম 28 লাখ টকা খৰচ কৰে নেক্সট কাউণ্টিং অফ ভোটছ চ' কি হয় এট এভৰি ইলেকশ্যন where a poll takes place votes are counted or under the supervision of the returning officer and the contesting candidate his election agent and his counting agents চ' যেতিয়া পোল আপোনালোকে জানে যে পোল যেতিয়া শেষ হৈ যায় তাৰপিছত যেতিয়া কাউণ্টিং হ'লে তাত গোটেই প্ৰচেছটো আণ্ডাৰত হয় আণ্ডাৰ দ্য ছুপাৰভিজন অফ দ্য ৰিটাৰ্ণিং অফিচাৰ চ' আৰু জনৰ আণ্ডাৰত হয় আৰু তাত কোন কোন থাকে সেই আপোনাৰ যোন চেণ্টাৰটোৰ ভিতৰত আপোনাৰ যোনকেইজন কেণ্ডিডেটে কণ্টেষ্ট কৰিছে সিহঁতে থাকিব আৰু সিহঁতৰ ইলেকশ্যন এজেণ্ট নিজৰ ইলেকশ্যন এজেণ্ট থাকে আৰু কাউণ্টিং এজেণ্টছো থাকে এই গোটেইখিনিয়ে মিলি পেলাই এই প্ৰচেছটো কমপ্লিট কৰে অ'কে তাৰপিছত কৈছে ডিষ্ট্ৰাকশ্যন লছ ডেমেজ অৰ টেম্পাৰিং অফ বেলট পেপাৰ্ছ এট টাইম অফ কাউণ্টিং মাষ্ট বি ৰিপৰ্টেড টু দ্য আৰু টু দ্য ECI ছাপ'জ আপোনাৰ যদি কিবা এটা ধৰক বেলট বক্সত বা কিবা যদি আপুনি ডিষ্ট্ৰাকশ্যন বা কিবা যদি ঘটনা ঘটিলে যাৰ কাৰণে আপোনাৰ কি হ'ল ধৰক বেলট পেপাৰ্ছখিনি কাউণ্ট কৰিব পৰা নাই ভালকৈ চ' এই গোটেই ইছ্যুজবিলাক আৰু এই ৰিটাৰ্ণিং অফিচাৰ লগে লগে ECIলৈ জনাব লাগে যে আমুক কনষ্টিটুৱেঞ্চিৰ পৰা অহা আমুক বা এইটো পাৰ্টিকুলাৰ চেণ্টাৰৰ পৰা অহা এইটো বক্স কি হৈছে তাত বেলট পেপাৰ্ছখিনি কিবা প্ৰব্লেম আছে টেম্পাৰিং কৰা হৈছে অ'কে চ' এইবিলাক ৰিপৰ্ট কৰিব লাগে ECI Corrupt practices কথা যদি চাওঁ all government or non-government officials are included within the scope of the corrupt practices আপুনি suppose government হওক non-government official হওক you are all included under the scope of the corrupt practices যেনেকৈ bribery আপুনি কৰিব নোৱাৰে ঠিক আছে you cannot be under the influence or direct হওক indirect হওক ঠিক আছে of any other candidate যদি আপুনি ধৰক বেলেগ এজন কেণ্ডিডেটৰ কিবা লোকচান কৰিব বিচাৰিছে ঠিক আছে তাৰপিছত যদি চাই পাব্লিকেশ্যন বাই কেণ্ডিডেট দ্য পাব্লিকেশ্যন বাই কেণ্ডিডেট এনি ষ্টেটমেণ্ট অফ ফেক্ট উইচ ইজ ফল্ছ ইন ৰিলেশ্যন টু দ্য পাৰ্চনছ কেৰেক্টাৰ এণ্ড কণ্টাক্ট সেইটো কৰিব নোৱাৰে চ' ছাপ'জ আপুনি ধৰক আপুনি এক্স নামৰ কেণ্ডিডেট এজনৰ এগেইনষ্টত আপুনি ধৰক আপুনি Y হয় চ' আপুনি তেখেতৰ কেৰেক্টাৰৰ ওপৰত ধৰক বদনামী কৰিবলৈ কিবা কিবি কৰিলে চ' সেইবিলাক কাম আপুনি কৰিব নোৱাৰে ঠিক আছে হায়াৰিং অৰ প্ৰকিউৰিং অফ এনি ভেহিকলছ বাই কেণ্ডিডেট অফ এনি ইলেক্টৰ টু এণ্ড ফ্ৰম এনি পুলিং ষ্টেচন এইবিলাকো কৰিব নোৱাৰে ঠিক আছে নেক্সট যদি চাওঁ আমি প্ৰমোটিং এনিমিটি চ' কোনোবা এজন মানুহে যদি আপোনালোকে ইলেকশ্যন খেলি আছে চ' জাষ্ট ফৰ গেটিং ভোটছ আপুনি মানে ধৰক অন দ্য গ্ৰাউণ্ডছ অফ ৰেচ ৰিলিজন কাষ্ট কমিউনিটি লেংগুৱেজ ফিলিংছ এনিমিটি আপুনি ক্ৰিয়েট কৰিব নোৱাৰে ঠিক আছে যদি এইটো কৰা হয় তেতিয়াহ'লে এইটো কথা কৈছে যে এটা ইম্প্ৰিজনমেণ্ট টাৰ্ম দিয়া হ'ব উইচ মে এক্সটেণ্ড টু 3 years এইটো আছে বাৰু প্ৰভিজন ইয়াত যদি চাই কডিফিকেশ্যনৰ লগতে পেনালিফিকেশ্যনো কৰা হৈছে পেনালাইজ কৰা হৈছে চ' যদি কোনোবাই তেনেকুৱা হেট্ৰেট আনিব বিচাৰে বিটুইন ডিফাৰেণ্ট ক্লাছ অফ চিটিজেনছ জাষ্ট টু গেট ভোটছ সিহঁতৰ যোনটো হয় টাৰ্ম হয় ইম্প্ৰিজনমেণ্ট টাৰ্ম সেইটো 3 yearsলৈকে এক্সটেণ্ড কৰা আছে ঠিক আছে এনেই আছে ফৰ এ টাৰ্ম 3 yearsতকৈ কমো হ'ব পাৰে বাট মেক্সিমাম 3 yearsলৈকে তেনেকৈ মানে ইম্প্ৰিজনমেণ্ট দিব পাৰে বাট ষ্টিল ভায়লেট হৈ থাকে কাৰণ কিয় বহুতে ভায়লেট কৰাৰ পিছত সেইবিলাক ধৰক আপোনালোকৰ বস্তুবিলাক ৰিপৰ্ট নহয় ECIলৈ সেইকাৰণে বস্তুটো তেনেকৈ গ্ৰাউণ্ডত থাকি যায় আৰু বহুত পাৰ্টি এনেকুৱাও আছে যাৰ ধৰক পুলিচৰ লগতো নেক্সাছ থাকে সিহঁতে FIRবিলাক চাৰ্জশ্বিটছ নবনায় চ' FIR নিলিখে চ' কেছবিলাক তাতে থাকি যায় হয়নে চ' তেনেকুৱা ভায়লেশ্যনছ হয় কিন্তু তাৰ উপৰি যদি চাওঁ প্ৰমোটিং এনিমিটিড প্ৰহিবিশ্যন অফ পাব্লিক মিটিংছ ডিউৰিং এ পিৰিয়ড অফ 48 hours এণ্ডিং উইথ দ্য আৱাৰ ফিক্স ফৰ দ্য কনক্লুজন অফ পোলছ ঠিক আছে চ' 48 hours আগত আপোনাৰ যেতিয়া
ধৰক ভোটিং হ'ব যাৰ 48 আৱাৰ্ছ আগত আপুনি কি কৰিব নোৱাৰে আপুনি পাব্লিক মিটিংছ পাতিব নোৱাৰে ঠিক আছে পাৰমিশ্যন লোৱা হ'লেও আপুনি পাৰমিশ্যনটো ল'ব লাগিবই মিটিং পাতিবলৈ কিন্তু 48 আৱাৰ্ছ আগত কোনো আপুনি পাব্লিক মিটিংছো পাতিব নোৱাৰে ঠিক আছে তাৰপিছত ডিছকুৱালিফিকেশ্যনৰ কিছুমান ক্ৰাইটেৰিয়া আছে ডিছকুৱালিফিকেশ্যনৰ এমপিজ এণ্ড এমএলএজ চ' RPA 1951ত আপোনাৰ কিছুমান এমপিজ আৰু এমএলএজৰ ডিছকুৱালিফিকেশ্যনৰ ক্ৰাইটেৰিয়া ছেট কৰা আছে ঠিক আছে প্ৰথমতে আমি যদি চাওঁ RPA 1951ৰ ছেকশ্যন 8 subsection 3 যদি চাওঁ তাত কৈছে যে if an MP or MLA is convicted for any other crime and is sent to jail for 2 or more years he or she will be disqualified for 6 years from the time of release বুজি পাইছেনে suppose কথাটো কৈছো এতিয়া ধৰক আপোনাৰ কোনোবা এজন MP বা MLA ধৰক আছে ঠিক আছে টিকেট হৈ গল জিকিলে তাৰপিছত ধৰক কিবা এটা ক্ৰাইম টিকেটে কৰিলে যাৰ পানিশমেন্ট 2 বছৰ বা 2 বছৰতকৈ বেছি হয় ঠিক আছে সো এই এমপি বা এমএলএ জনে 2 বছৰ বা 2 বছৰতকৈ বেছিটো জেলত থাকিবই ধৰক সো যিমান বছৰে থাকিলে জেলত তাৰ পিছত তেখেতে নেক্সট 6 ইয়াৰ্ছলৈকে যেতিয়া জেলৰ পৰা ওলাব তাৰ নেক্সট 6 ইয়াৰ্ছলৈকে তেখেতে কি কৰিব নোৱাৰে তেখেতে ইলেকশ্যন খেলিব নোৱাৰে মন ৰাখিব এটা বহুত ইম্পৰ্টেন্ট প্ৰভিজন হয় সেকশ্যন 8 সাবসেকশ্যন 3 অফ দা RPA 1951 তাৰপিছত কৈছে even if a person is on bail after conviction and his appeal is pending for disposal he is disqualified from contesting an election যদি এজন মানুহ কনভিক্ট হৈছে ঠিক আছে আৰু তেখেত ধৰক কনভিক্ট হোৱাৰ পিছত মানে তেখেতে জেল টাৰ্ম পালে কিন্তু তেখেতে বেল মানে ল'বলৈ সক্ষম হ'ল সো if he or she is in bail after the conviction ঠিক আছে আৰু তেখেতৰ যদি পেন্ডিংটো তেখেতৰ যদি এপিলটো পেন্ডিং হৈ আছে বাট ষ্টিল বেলত থাকিলেও কনভিক্ট হয় যে সেইকাৰণে তেখেতে ইলেকশ্যন কণ্টেষ্ট কৰিব নোৱাৰিব ওকে নেক্সট সেকশ্যন 8 সাবসেকশ্যন 3 চাইছিলো সেকশ্যন 8 সাবসেকশ্যন 4 ত আপোনাৰ লিখা আছে যে যোনবিলাক আপোনালোক it allows actually the convicted MPs, MLAs or MLCs to continue in their post provided they appealed against the conviction or sentence in higher courts within 3 months of the date of judgment by the trial court. Suppose trial court it is section 8(3) to লিখা আছে 2 বছৰ বা 2 বছৰতকৈ বেছি টাৰ্ম হ'লে আপোনাৰ টাৰ্মটো খাটা পিছতো আৰু এক্সট্ৰা এডিশনাল 6 বছৰলৈকে সিহঁতে ইলেকশ্যন খেলিব নোৱাৰে ঠিক আছে ডিসকুৱালিফাই হয় 8(4) এটো দিয়া আছে যে যোনবিলাক কনভিক্টেড এমপিজ এমএলএজ হয় সিহঁতে নিজৰ যদি সিহঁতে ধৰক কনভিক্ট হয় মানে সিহঁতে এমএলএ এমপি বা এমএলসি মেম্বাৰ লেজিসলেটিভ কাউন্সিল হয় বাট সাপোজ কিবা এটা কাৰণত সিহঁতে ধৰক আপোনাৰ এপিল কৰি থৈছে ঠিক আছে সিহঁতৰ যোনটো ধৰক ডেট অফ জাজমেন্ট যোনটো আছিল সাপোজ যোনদিনাখন আজি যদি কাবাক ধৰক এমএল দুবিক কৰিছে 2 বছৰ জেলৰ কাৰণে কিন্তু জেল পোৱাৰ আই মিন আজি হ'ল আপোনাৰ 12 জুলাই সো এই 12 জুলাইৰ পৰা যদি আপোনালোকে চাই জুলাই পৰা আগষ্ট বা ছেপ্টেম্বৰ অক্টোবৰ সো 12 অক্টোবৰলৈকে 3 মাহৰ ভিতৰত যদি তেখেতে ধৰক কিবা এটা ক্ষেত্ৰত এই হায়াৰ কোৰ্টক সাপোজ ডিস্ট্ৰিক্ট কোৰ্টে যদি তেখেতক পানিশমেন্টটো দিছে যে 5 ইয়াৰ্ছৰ জেল দিছে কিবা এটা কাৰণত সো নেক্সট আজি 12 জুলাই হয় সো 12 অক্টোবৰৰ ভিতৰত যদি তেখেতে ডিস্ট্ৰিক্ট জেলৰ পৰা হেতু কেছটো যদি এপিল কৰি সাপোজ হাই কোৰ্টত ডিস্ট্ৰিক্ট কোৰ্টৰ পৰা এপিল কৰি হেতু হাই কোৰ্টত দিলে আৰু হাই কোৰ্টে যদি কেছটো ললে তেতিয়া কি হ'ব আপোনালোকৰ এই টাইম ডিউৰেশ্যনটো the MP, MLA or MLC will be allowed to continue হিহঁতে তেতিয়াও সেই পোষ্টটো ধৰি থাকিব পাৰিব কিন্তু মনত ৰাখিব 3 মাহৰ ভিতৰত হিহঁতে হায়াৰ কোৰ্টত হেতু এপিলত যাব লাগিব তেতিয়াহে পাৰিব এটা চাওক সুপ্ৰিম কোৰ্ট ইন জুলাই 2030 struck down section 8(4) of the RPA 1951 and declared it ultra vires and held that disqualification can take place from the date of conviction তাৰপিছত এইটো প্ৰভিজনটো আছিলে RPA 1951 সেকশ্যন 8(4) কিন্তু এইটো কি কৰিলে আল্ট্ৰা ভায়াৰ্ছ মানে এইটো আনকনষ্টিটিউচনেল কৰি দিলে কাৰণ কিয় চাওক এতিয়া কোনোবাই ধৰক আপোনাৰ তেনেকৈ যদি হৈ থাকে আজি ধৰক হাই কোৰ্টলৈ নিলে হাই কোৰ্টত কেছ পেন্ডিং হৈ থাকালে তেখেতটো এমপি হৈ থাকিব আকৌ হাই কোৰ্টতো যদি হাৰিলে আকৌ সুপ্ৰিম কোৰ্টত এপিল কৰিব 3 মাহৰ ভিতৰত আকৌ তাতো কেছটো পেন্ডিং হৈ থাকিব আৰু তেতিয়ালৈকে তেখেতৰ টাৰ্ম শেষে হৈ যাব আকৌ হয়তো হ'বও পাৰে সো এইবিলাক প্ৰবলেমৰ কাৰণে কি হৈছিলে সুপ্ৰিম কোৰ্টে ফাইনালি 2013ত যোনটো সেকশ্যন 8(4) হয় তোক ষ্ট্ৰাক ডাউন কৰিছিলে আৰু কৈছিলে যে যোনদিনাখন তেখেত কনভিক্ট হয় সেইদিনাখনৰ পৰাই তেখেতক কি বুলি ধৰা হ'ব হি অৰ শি ইজ মানে ডিসকুৱালিফাইড এজ এ এমপি হ'ব পাৰে এমএলএ বা এমএলসি হিচাপে ডিসকুৱালিফাই হৈ যাব তেখেত ওকে সো এনেকুৱা নহয় যে 3 মাহ আকৌ টাইম পাব সিহঁতে নেক্সট এটা আমি সিগনিফিকেন্সখিনি চাম সিগনিফিকেন্সৰ যদি চাওঁ RPA 1950 আৰু 1951 তেতিয়া কিয় সিগনিফিকেন্ট হয় বিকজ ইয়াৰ থ্ৰুদি আমি ডাইৰেক্ট ডেমক্ৰেসি যোনটো হয়তো এক্সাৰসাইজ কৰিব পাৰোঁ ইকুৱেল ৰিপ্ৰেজেন্টেশনস আমি এনশিওৰ কৰিব পাৰোঁ কাৰণ কি আপোনালোকে জানে ডিলিমিটেশন এণ্ড অল সেইবিলাক হয় তাৰপিছত কি হয় ইলেক্ট্ৰেল যোনবিলাক আপোনাৰ মানে সেন্সাছৰ বেচিছত আপোনালোকৰ ডিলিমিটেশন হয় ওকে তাৰপিছত আৰু কি আছে প্ৰভিজন যেনেকৈ আপোনালোকৰ সিগনিফিকেন্স কি হয় লাইক উই হেভ ফেডাৰেলিজম সো ফেডাৰেলিজম প্ৰমোট কৰোঁ আমি হয়নে কাণ্ট্ৰিত কাৰণ প্ৰতিখন ষ্টেটে নিজৰ ইকুৱেল ৰিপ্ৰেজেন্টেশন দিব পাৰে পাৰ্লিমেণ্টত
নেক্সট আপোনাৰ যদি চাই সিগনিফিকেন্স কি হয় ডিক্ৰিমিনেলাইজিং ইণ্ডিয়ান পলিটিক্স আমি যদি চাওঁ অলপমান যোনটো আপোনালোকৰ পলিটিচিয়ানছ পুলিচ আৰু ক্ৰিমিনেল নেক্সাছ আছে তাৰ মাজত মানে সেইটো ভাঙিবলৈ কাৰণে চেষ্টা কৰা হৈছে তাৰপিছত একাউণ্টেবিলিটি এণ্ড ট্ৰান্সপাৰেঞ্চি আমিতো চাইছোৱেই যে আপোনালোকৰ যোনবিলাক পাব্লিক ফাণ্ড এণ্ড মিছ ইউজ হয় যাতে মিছ ইউজ নহওক মানে সেইবিলাক সেইকাৰণে কি কৰিছিলে আপোনালোকৰ ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট 1951 এইটো প্ৰভিজন আছিলে যে আপোনালোকে যদি 2000 টকাতকৈ ওপৰ হয় কেছ আপুনি দিব নোৱাৰে আৰু যদি 2000 টকাতকৈ ওপৰ চেকো দিয়ে আপুনি চ' কেছটো দিব নোৱাৰে আৰু যদি চেক দিয়ে ইন ফৰ্ম অফ চেকৰ বণ্ড আপুনি দিয়ে তেতিয়াহ'লে সেই বস্তুটো আপুনি সেই পাৰ্টিয়ে কি কৰিব লাগে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক জনাব লাগে চ' তেনেকৈ একাউণ্টেবিলিটি এণ্ড ট্ৰান্সপাৰেঞ্চি মেইনটেইন কৰিব পাৰি নেক্সট যদি চাওঁ ক্লিন ইলেকশ্যনছ চ' যোনবিলাক আপোনালোকৰ কৰাপ্ট প্ৰেক্টিচেছ আছিলে যেনেকৈ বুথ কেপচাৰিং ব্ৰাইবেৰী প্ৰমোটিং এনিমিটি সেইবিলাকো আপোনালোকৰ যদি চাই RPA 1951 এইটো কি কৰিছে এড্ৰেছ কৰিছে কাৰণ কিবা যদি তেনেকুৱা হয় আপোনালোকে দেখিছিলে যে ৰিটাৰ্ণিং অফিচাৰে ইলেকশ্যন কমিশ্যনক লগে লগে ৰিপৰ্ট কৰিব পাৰে যদি তেনেকুৱা কিছুমান প্ৰব্লেম হৈছে তো লগে লগে এইটো কেঞ্চেল কৰি দিয়া হ'ব তাক হয়নে তাৰ যোনখিনি ভোট মানে কাউণ্টিং হয় সেইটো তাত কেঞ্চেল কৰিব আকৌ ৰি ইলেকশ্যন পাতিব সেই পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিটোৰ কাৰণে চ' ৰিজাৰ্ভ ডেট ৰাখি থয় তেনেকৈ তাৰপিছত লেজিবল পলিটিকেল ফাণ্ডিং চ' RPA 1951 আপোনালোকৰ যদি চাই provides that only political parties which are registered under section 29 of the RPA 1951 eligible to receive electoral bonds এতিয়া চাওক চবেই কিন্তু ইলেক্টৰেল বণ্ড ৰিচিভ কৰিব নোৱাৰে বা ফাণ্ডিং ৰিচিভ কৰিব নোৱাৰে মই আগতে কৈছিলোঁ আপোনালোকক যে আনৰিকগনাইজ পাৰ্টিও থাকে কিন্তু ৰিকগনাইজ পাৰ্টিখিনিহে আপোনালোকৰ কি কৰিব আপোনালোকৰ ৰিকগনাইজ হ'ব লাগিব ৰেজিষ্টাৰ্ড পাৰ্টি হ'ব লাগিব তেতিয়াহে আপোনালোকে কোৱালিফাই কৰে টু ৰিচিভ পলিটিকেল ফাণ্ডিং অৰ ইলেক্টৰেল বণ্ডছ চবেই নোৱাৰে অ'কে তাৰপিছত যদি চাওঁ আমি চেলেঞ্জেছখিনিত কথা কি আছে চ' আমি দেখা পাইছোঁ যে বহুতখিনি RPA এক্টৰ আণ্ডাৰত কিছুমান যোনবিলাক এছেটছ এণ্ড লাইবিলিটিজ এটচেট্ৰা সেইবিলাক যোনবিলাক ডিক্লেয়াৰ কৰে ইনকাম হওক এডুকেশ্যন কোৱালিফিকেশ্যন হওক বহুতখিনি মিছাকৈ কৰে ফৰ্জ চাৰ্টিফিকেটছ বনায় ডুপ্লিকেট চাৰ্টিফিকেট বনায় পলিটিকেল ইনফ্লুৱেঞ্চ থাকে ইউনিভাৰ্চিটিৰ পৰা বনাই লয় তেনেকুৱা হয়নে পঢ়া শুনা নাথাকিলেও বনাই লয় চ' এইবিলাক কিছুমান ফল্ছ ডিছক্লোজাৰ্ছ আছে আমাৰ বিউক্ৰেটাইজেশ্যন অফ পলিটিক্স আপোনালোকে জানেই এইটো কথা যে আপোনালোকৰ ইলেকশ্যন কমিশ্যন যোনটো হয় ইট শুড act as an independent body but still it's dependent on the union for financial matters হয়নে চ' যোনটো ৰুলিং গভৰ্ণমেণ্ট হয় সিহঁতে ECIক ইনডাইৰেক্টলি কণ্ট্ৰল কৰিব পাৰে ৰাইট কিয় ফাইনেন্সিয়েল মেটাৰ্ছ কাৰ হাতত থাকে ইউনিয়নৰ হাতত থাকে সিহঁতে ধৰক কিবা ধৰক মানি আৰু মাছল পাৱাৰৰ ক্ষেত্ৰত যদি চাই সেইটো ক্ষেত্ৰতো ECI মানে যোনবিলাক অফিচিয়েলছ হয় সিহঁতৰ এগেইনষ্টত ইউনিয়নে কিছুমান পাৱাৰ ইউজ কৰিব পাৰে চ' সেইকাৰণে বিউৰক্ৰেটাইজেশ্যন অফ পলিটিক্স বহুত বেছি দেখা যায় নেক্সট আমি যদি চাওঁ ডুৱেল ৰেছপনচিবিলিটি অফ দ্য ECIৰ দায়িত্ব বহুত বেছি হয় আপুনি যদি চাই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰো যোনবিলাক এতিয়া চাওক ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আপোনালোকৰ কি কৰে ইলেকশ্যনছ কণ্ডাক্ট কৰে ফৰ দ্য লোকসভা এজ ৱেল এজ ফৰ দ্য ষ্টেট লেজিছলেটিভ এছেম্বলি আৰু যোনটো ষ্টেট ইলেকশ্যন কমিশ্যন হয় সিহঁতে খালি পঞ্চায়ত আৰু মিউনিচিপালিটি ইলেকশ্যন কণ্ডাক্ট কৰে চ' সেইকাৰণে যদি চাই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দায়িত্ব বহুত বেছি হয় বাট ইমান কেইখন ৰাজ্য আছে আমাৰ গোটেইকেইখন ৰাজ্য ষ্টেটছৰ ঠিক আছে ইলেকশ্যন কমিশ্যনে আপোনালোকৰ লোকসভাটো পাতি তাৰ উপৰিও টাইম টু টাইম আপোনালোকৰ ষ্টেটছবিলাকৰ ইলেকশ্যন পাতি থাকিব লগা হৈছে দে হেভ এ হিউজ এণ্ড ডুৱেল ৰেছপনচিবিলিটি আৰু মিছ ইউজ অফ গভৰ্ণমেণ্ট মেচিনাৰী যেনেকৈ আপোনালোকে চাইছে যে RPAটো বহুতখিনি প্ৰভিজনছ আছে বাট হ'লেও কি হয় মিছ ইউজ হয় ফাণ্ডৰ বা আপোনালোকৰ অফিচিয়েল মেচিনাৰী যেনেকৈ গভৰ্ণমেণ্টে নিজৰ যোনটো ৰুলিং গভৰ্ণমেণ্ট হয় সিহঁতে নিজৰ পাৱাৰ ইউজ কৰিব পাৰে ঠিক আছে চ' এইবিলাক কিছুমান ইছ্যুজ আছে চ' সেইখিনি আছিলে আপোনালোকৰ এতিয়া ৱে ফৰৱাৰ্ডখিনি চাওঁ আমি ৱে ফৰৱাৰ্ড মানে কি কি কৰিব পাৰি চ' অপিনিয়ন পলছৰ ওপৰত ৰেষ্ট্ৰিকশ্যন লগাব লাগে ঠিক আছে নেক্সট কৈছে যোনবিলাক ফল্ছ ডিক্লেৰেশ্যন মানুহে দিয়ে মানে ফৰ্জ চাৰ্টিফিকেটছ বনায় এডুকেশ্যনেল বা প্ৰপাৰ্টি এছেট লাইবিলিটিজ মিছাকৈ দেখায় এইবিলাক সেইটোক কি কৰিব লাগে পেনালাইজ কৰিব লাগে তাক অফেন্স হিচাপে ধৰিব লাগে আৰু তাক ষ্ট্ৰিক্ট মানে পেনেল একশ্যনছৰ আণ্ডাৰত আনি দিব লাগে BNSৰ আণ্ডাৰত চ' ভাৰতীয় যোনটো আপোনালোকৰ নাগৰিক সংহিতা আছে BNS আগতে IPC আমি কৈছিলোঁ চ' BNSৰ আণ্ডাৰত কিছুমান প্ৰভিজন তাৰপিছত ECI ইণ্ডিপেণ্ডেঞ্চ আমি এচিয়ৰ আৰু ঠিক আছে আৰু যোনবিলাক আপোনাৰবিলাক পইচা হয় এইটো কি চাৰ্জ এক্সপেণ্ডিচাৰ হিচাপে ধৰিব লাগে ফ্ৰম দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া মানে আগতে কি আছিলে বস্তুটো যে আপোনালোকৰ চেংতে পইচা তেতিয়াহে ECI তাত সেইবিলাক হয় কিন্তু সিহঁতৰ খৰচা হয় ECI ইণ্ডিপেণ্ডেণ্ট ৰাখিবলৈ পাৰে সিহঁতৰ পইচাটো যোনটো আহে সেইটো চাৰ্জ এক্সপেণ্ডিচাৰ মানে আপোনালোকৰ কি হয় ডাইৰেক্ট পাৰ্লিয়ামেণ্টৰ থ্ৰুদি যোনটো এক্সপেণ্ডিচাৰ হয় মানে পাৰ্লিয়ামেণ্টে ডিচাইড কৰিব যে সিহঁতৰ পইচা দিব পাৰে নাই নট দ্য গভৰ্ণমেণ্ট অ'কে চ' পাৰ্লিয়ামেণ্টে ডিচাইড কৰিব যে চাৰ্জ এক্সপেণ্ডিচাৰ হিচাপে সিহঁতৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া বা ডাইৰেক্ট যাতে সিহঁতৰ পইচাবিলাক আহে ঠিক আছে চ' টু লাইক ইউ কেন চে টু এনচিয়'ৰ দ্য ফাইনেন্সিয়েল অট'নমি অফ ECI এজ ৱেল এজ টু মেইনটেইন দেয়াৰ ইণ্ডিপেণ্ডেঞ্চ নেক্সট যোনবিলাক ডিলিষ্টিং কৰিব লাগে অফ ভেলিড ইলেক্টৰেটছ অ'কে তাৰপিছত ষ্টেট ফাণ্ডিং অফ ইলেকশ্যন দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট টপিক ঠিক আছে তাৰপিছত এতিয়া চাওক ষ্টেট ফাণ্ডিং অফ ইলেকশ্যন কথা কৈছে যে টু মিনিমাইজ দ্য ৰ'ল অফ মানি ইন ইলেকশ্যনছ আমাৰ টাইম টু টাইম যোনবিলাক আপোনালোকৰ ষ্টেট ইলেকশ্যন থাকে ষ্টেট ইলেকশ্যন কমিশ্যনাৰ্ছ থাকে
সিহঁতৰ বা যোনটো আমি চাইছিলোঁ CEO যাক আমি কওঁ চিফ ইলেক্টৰেট অফিচাৰ ষ্টেটছবিলাকত সিহঁতৰো ফাইনেন্সিয়েল অট'নমি মেইনটেইন কৰিবলৈ কাৰণে টাইম টু টাইম সিহঁতক কি কৰিব লাগে সিহঁতৰ মানে ফাণ্ডিং ৰেগুলাৰ হ'ব লাগে ইনফেক্ট যদি ষ্টেট ফাণ্ডিঙৰ কথা কওঁ বহুতে ৰিকমেণ্ড কৰিছিলে কিছুমান কমিটি আপুনি মনত ৰাখিব পাৰে নাম যেনেকৈ ইন্দ্ৰজিৎ গুপ্তা কমিটি আছে অন ষ্টেট ফাণ্ডিং অফ ইলেকশ্যন 1998 ৰিকমেণ্ড কৰিছিলে ষ্টেট ফাণ্ডিঙৰ কথা আৰু ল কমিশ্যন ৰিপৰ্ট দিয়া হৈছিলে 1999 ল কমিশ্যন ৰিপৰ্ট অন ইলেক্টৰেল লছ তাৰপিছত নেশ্যনেল কমিশ্যন টু ৰিভিউ দ্য ৱৰ্কিং অফ দ্য কনষ্টিটিউশ্যন NCRWC বুলি কয় 2001 আহিছিলে সিহঁতেও ৰিকমেণ্ড কৰিছিলে ষ্টেট ফাণ্ডিং কৰিব লাগে ইলেকশ্যনৰ আৰু ছেকেণ্ড ARC যোনটো ৰিফৰ্ম কমিশ্যন হয় এম বীৰাপ্পা মৈলী যোনটো কমিশ্যন হয় ছেকেণ্ড ARC চ' 2008 সিহঁতে ৰিকমেণ্ড কৰিছিলে যে ষ্টেট ফাণ্ডিং ইলেকশ্যনছ হ'ব লাগে অ'কে চ' ডেটছ ইট ফ্ৰম মাই ছাইড আজি মই গোটেইখিনি RPA এক্টৰ 1950 আৰু 1951 প্ৰভিজনছ চেলেঞ্জেছ আৰু বিফ'ৰ গোটেইখিনি আমি চালোঁ চ' হোপ ইউ লাইক দিছ ভিডিঅ' আৰু মই এনেকুৱা ভিডিঅ' চাই থাকিম তেতিয়ালৈকে আপোনালোকে চেনেলটো চাই থাকিব ৰেগুলাৰলি আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যদি ভিডিঅ'ছখিনি ভাল পায় আৰু যদি আমাৰ কোৰ্চেছখিনি এনৰোল কৰিব বিচাৰে ডিছক্ৰিপশ্যনত আপুনি চাই ল'ব পাৰে ইউ কেন এনৰোল ইন দ্য কোৰ্চেছ মই এনেকুৱা ভিডিঅ'ছ আপোনালোকক ৰেগুলাৰলি পঢ়াম 1 আগষ্টৰ পৰা আমাৰ কোৰ্চখিনি ষ্টাৰ্ট হ'ব মই ADRE কাৰণেও আনি আছোঁ কোৰ্চ আৰু আপোনালোকৰ যদি APSC আপুনি 2025 দিব আপোনালোকৰ প্ৰিলিমছ মেইনছৰ ইণ্টাৰভিউ গাইডেন্সৰ কাৰণে মই এনেকুৱা কোৰ্চ আনি মই ডেইলি পঢ়াম আপোনালোকক GS 1 2 3 4 5 যোনবিলাক আছে আপোনালোকৰ আৰু যোনে ADRE কাৰণে ল'ব বিচাৰিছে সিহঁতৰ 1 মান্থৰ ক্ৰেছ কোৰ্চ হ'ব সিহঁতক মই এনেকুৱা যেনেকৈ আজি ভিডিঅ'টো চালে দিছ ৱাজ অলছ' ডেমো ভিডিঅ' যে আমাৰ PPTছৰ 3D আমি পঢ়িম চ' এনেকুৱাকৈ মই মেটেৰিয়েলছ আনিম আপোনালোকৰ কোৰ্চটো কমপ্লিট কৰিম আৰু ৰেগুলাৰলি চাই থাকিব ভিডিঅ'ছখিনি এণ্ড হেভ এ গুড টাইম আহেড থেংক ইউ